Okay. So me এইটো আছিল definition ocean acidification এখিনি increase decrease এখিনি আছিল then আছিল এখন picture যৰ পৰা আমি ডিসকাস কৰিছিলো কেনেকে কাৰ্বন এবিলাক এড হয় then acid rain eutrophication effect কি হয় from ocean acidification তাতে আছিল marine life কেনেকে alter হয় কেনেকে corals বিলাকক affect কৰিছে algae এবিলাক আমি ডিসকাস কৰিছিলো mitigation strategies কিছুমান আমি চাইছিলো আৰু পঢ়িছিলো কিছুমান এটা টপিক saturation horizon বুলি এটা বেলেগ টপিক আমি পঢ়িছিলো এই ধৰণে water levelৰ এটা লেভেললৈকে saturated হৈ থাকে from carbonates তাতকৈ কম হলে কাৰ্বনেট থকা এনিমেল বিলাকৰ হাৰ্ম হয় মনত পৰিছে অলপ ওকে বুজাই দিম নিশ্চয় আছিল saturation horizon এটা কি হৈছিল ওশনৰ এনেকুৱা পেনটো অলপ ডিস্টার্ব কৰিছে আই হোপ অলপ পিছত ঠিক হৈ যাব এনেকুৱা suppose oceanৰ depth এইটো then এইটো আমাৰ surface water আছিল এনেকুৱা কিছুমান horizon আছিল য'ত ইয়াত কি হয় ইয়াত ক্যালসিয়াম কাৰ্বনেট এবিলাকত কম থাকে deep sea level বিলাকত deep sea level বিলাকত ক্যালসিয়াম কাৰ্বনেটৰ এমাউন্টটো কম থাকে সো হে কিছুমান এনেকুৱা এনিমেলস থাকে যাৰ শেল বিলাকত ক্যালসিয়াম কাৰ্বনেট থাকে তাহাঁতি যদি হে কম থকা এৰিয়া বিলাকত যায় তেতিয়া কি হয় তাহাঁতৰ হাৰ্ম হয় তাহাঁতৰ শেল বিলাক ডিগ্ৰেড হৈ যায় তাহাঁতি সাৰ্ভাইভ কৰিব নোৱাৰে হে ডিপ ওশন কোল্ড ডিপ ওশন বিলাকত তাত য'ত নেচাৰেলি আন্ডাৰ স্যাচুৰেটেড থাকে ক্যালসিয়াম কাৰ্বনেট আয়নস নাথাকে তেতিয়া হে এনিমেল বিলাক তেনেকুৱা হৰাইজনত এই ওপৰত যিবিলাক ক্যালসিফাইং অৰ্গানিজম থাকে এইবিলাকে যদি এই আনস্যাচুৰেটেড জায়গাবিলাকত যায় তেতিয়া তাহাঁতৰ শেল বিলাক হাৰ্ম হৈ যায় তাহাঁতি সাৰ্ভাইভ কৰিব নোৱাৰে যিবিলাক এনিমেলে অলৰেডি তেনেকুৱা জায়গাত হেবিটেট হিচাপে থাকে সেইবিলাকৰ কিছুমান মেকানিজম আছে স্পেশাল মেকানিজম যাৰ থ্ৰুদি তাহাঁতি তেনেকুৱা এৰিয়া বিলাকত সাৰ্ভাইভ কৰিব পাৰে বাট এই সাৰফেসত থকা কিছুমান অৰ্গানিজমে তেনেকুৱা এৰিয়াত সাৰ্ভাইভ কৰিব নোৱাৰে নেচাৰেলি সো এটা কি হৈছে আমাৰ ওশনত এসিডিফিকেশন হোৱাৰ কাৰণে সেই এটা যেটো এটা লিমিট থাকে এই হৰাইজনটো এসিডিফিকেশন হোৱাৰ কাৰণে ওপৰলে উঠি আহি আছে তেনেকুৱা কি হৈছে তেতিয়া এই সাৰফেসত থকা কিছুমান ক্যালসিফাইং অৰ্গানিজম বিলাকৰ কাৰণে হাৰ্মফুল হৈ গৈ আছে এসিডিফিকেশন হোৱাটো তাহাঁতৰ কাৰণে adversely impact কৰিছে তাহাঁতক অলপ ধৰিব পাৰিছে নে পেনটো ইমান ডিস্টার্ব দিছে The saturation horizon is the level below which calcium carbonate minerals undergo dissolution because তলত তাৰ এমাউন্টটো কম থাকে সো তাত কি হয় ডিসলভ হৈ যায় ওকে সো ইন শর্ট হেতুৱে আছিল অসিডিফিকেশন হোৱাৰ কাৰণে তেনেকে হাৰ্ম কৰিছিলে ক্যালসিফাইং অৰ্গানিজম বিলাক তাৰ পিছত আমি স্টাৰ্ট কৰিছিলো চেপ্টাৰ 19
তাত ফাৰ্ষ্ট আমি ডিছকাছ কৰিছিলোঁ ওজন, এবাউট ওজন গেছটো কি হয়। ইট ইজ এ নেচাৰেল গেছ, দুটা লেয়াৰত আমাৰ এটমস্ফিয়াৰত পোৱা যায় বুলি আমি পঢ়িছোঁ আগৰ পৰাই। এটা হৈছে ট্ৰপস্ফিয়াৰ, এটা হৈছে ষ্ট্ৰেটস্ফিয়াৰ। য'ত নেকি ষ্ট্ৰেটস্ফিয়াৰত থাকিলে আমাৰ কাৰণে হেল্পফুল হয় এণ্ড ট্ৰপস্ফিয়াৰত থাকিলে আমাৰ কাৰণে হাৰ্মফুল হয়, বিকজ ইট এক্টছ এজ আ পলিউটেণ্ট। এণ্ড ষ্ট্ৰেটস্ফিয়াৰত থাকিলে কি হয়, ই ছানৰ হাৰ্মফুল UV ৰেজবিলাক এবজৰ্ব কৰি আমাক প্ৰটেক্ট কৰি ৰাখে ফ্ৰম ডিফাৰেণ্ট স্কিন ডিজিজেছ এণ্ড বেলেগ আৰু বহুত কিছুমান প্ৰব্লেম হ'ব পাৰে ওজনটো যদি আমি UV ৰেজবিলাক যদি ডিৰেক্টলি আমাৰ গাত পৰে বা আৰ্থত পৰে, আমাৰ মানুহৰ লগতে বেলেগ অৰ্গেনিজমৰ হাৰ্ম হ'ব পাৰে। চ' ওজনটোৱে আমাক সেইধৰণে ষ্ট্ৰেটস্ফিয়াৰিক ওজনে আমাক তেনেকে হেল্প কৰি আছে। It protects at lower altitudes from being broken up by action of UV light as it absorbs the ultraviolet light. আমাৰ আৰ্থত থকা অক্সিজেনবিলাক প্ৰটেক্ট কৰি ৰাখে। It reduces the risk of mutation and harm to plant and animal life. সেইকাৰণে আমাৰ কাৰণে ওজনটো ইম্পৰ্টেণ্ট বুলি আমি পঢ়িছিলোঁ। এণ্ড দেন আছিল ওজন ডিপ্লিশ্যন। আমি বহুত আগৰ পৰাই শুনি আহিছোঁ এবাউট ওজন ডিপ্লিশ্যন, হয়নে? তাত কি হয়, UVA, UVB ৰেজবিলাক আহে আমাৰ ছানৰ পৰা। এতিয়া কিছুমান আমাৰ পলিউটেণ্টছ আছে যেনে CFC মলিকিউল, এইবিলাকৰ কাৰণে কি হয়, সেই ওজনটো ডিপ্লিট হৈ গৈছে, ওজনৰ মলিকিউলবিলাক ডেষ্ট্ৰয় হৈ গৈছে, ভাঙি গৈছে। আৰু এনেকুৱা হয় যে এটা ক্লৰিন এটমে বাৰে বাৰে আপ টু থাউজেণ্ডছ অফ ওজন মলিকিউল ভাঙি দিব পাৰে। চ' সেইধৰণে আমাৰ কাৰণে হাৰ্মফুল হৈ গৈছে। আমি ৰিয়েকশ্যনবিলাক অলপ পঢ়িছিলোঁ, অলপ আৰু পঢ়ি যাওঁ। It decreases the concentration of ozone in a particular region of the atmosphere. Change in the equilibrium between the formation and destruction of ozone occurs due to the influx of several substances into the atmosphere which reacts with the ozone and destroy it. ওজনটো আমাৰ ফৰ্ম হয় আৰু ডিষ্ট্ৰাক্ট হয় গৈ থাকে, বাট এটা বেলেঞ্চড ৱেত ইন নেচাৰ হৈ থাকে। ইকুৱেলি যিমান প্ৰডিউচ হয় সিমান ডেষ্ট্ৰয় হৈ থাকে, তেনেকৈ এটা বেলেঞ্চ এটা থাকে। বাট দেন আমাৰ পলিউটেণ্টছবিলাকৰ কাৰণে কি হৈছে, তাহাঁতি ৰেপিডলি ডেষ্ট্ৰয় হৈছে আৰু সিমানটো স্পীডত তাহাঁতি আকৌ কেটচ আপ কৰিব পৰা নাই ফৰ ফৰ্মেশ্যন। চ' দ্য ৰেট অফ ডিপ্লিশ্যন ইজ ফাষ্টাৰ দেন ইট ইজ ফৰ্মড। এক্সাম্পল ইন দ্য এটমস্ফিয়াৰ অভাৰ দ্য আণ্টাৰ্কটিক, আমি আণ্টাৰ্কটিকৰ ওপৰত ওজন হোল হোৱা শুনি আছিলোঁ আগৰ পৰা, হয়নে? তাৰ এটা মেইন চ'ৰ্চ হৈছে ডিপ্লিশ্যনৰ কাৰণে, এটা কজ হৈছে ক্ল'ৰ'ফ্ল'ৰ'কাৰ্বন বা CFCs বিলাক। CFCs are molecules, they are made up of chlorine, fluorine and carbon. আমি নামটোতে আমি গম পাওঁ ক্লৰিন, ফ্লৰিন এণ্ড কাৰ্বন। এইবিলাক ক'ত হয়, ইউজ হয়? These are used in refrigerants, propellants, in aerosol sprays, foaming agents, plastic manufacturing, fire extinguishing agents, solvents for cleaning electronic and metallic components for freezing food. So আমি এইবিলাক অলপ অলপ সৰুৰ পৰা পঢ়ি আছোঁ আৰু সেইদিনাখনো আমি অলপ ডিটেইলত ডিছকাছ কৰিছিলোঁ, এইখিনি বস্তু দৰকাৰ হয়। চ' এই CFC বিলাক এটা ক্লৰিন মলিকিউলে কিমান ডেষ্ট্ৰয় কৰিব পাৰে, আপ টু থাউজেণ্ডছ অফ ওজন মলিকিউল ডেষ্ট্ৰয় কৰিব পাৰে বুলি আমি পাইছোঁ। আৰু সেইটো যদি 40 to 150 years যদি সাৰ্ভাইভ কৰিবলৈ হয় ইন দ্য ষ্ট্ৰেটস্ফিয়াৰ, কিমান বেছি হাৰ্ম হ'ব পাৰে, হয়নে? চ' তাৰ কাৰণে কি হৈছে, ওজন ডিপ্লিট হৈ গৈছে। ইয়াতে আকৌ এবাৰ আছিলে ৰিয়েকশ্যনটো, আপোনালোকে ঘৰত এবাৰ ট্ৰাই কৰি চাইছিলেনে? এই ৰিয়েকশ্যনটো সেইদিনা অলপ কাৰোবাৰ কনফিউজন আছিল। ইয়াতে
ৰিয়েকচনটো এনেকুৱা আছিল ফাৰ্ষ্ট ক্লোৰিন ক্ল'ৰফ্ল'ৰকাৰ্বন এটা CFCl2 ইয়াতে কি হৈছিল ফাৰ্ষ্টে আছিল তিনটা ক্লোৰিনৰ এটম এটা কাৰ্বন এটা ফ্লোৰিন CFCl3 বুলি এটা কম্পাউণ্ড আছিল ঠিক আছে সো আমাৰ ই ওজনত প্ৰেজেন্ট হৈ আছে গৈ পালেগে ওজন লেয়াৰলৈকে ঠিক আছে দেন সনৰ ৰে ইয়াৰ থ্ৰু দি আহিল UVA UVB ৰেজ বিলাক আহিল UV ৰেজ বিলাক তেতিয়া কি হ'ল এটা ক্লোৰিন ইয়াৰ পৰা আঁতৰি আহিল এটো CFCl2 হৈ থাকিল আৰু এটা সিঙ্গল ক্লোৰিন এটা এক্সট্ৰাকে গুচি আহিল ঠিক আছে ই আঁতৰি আহিল বুজাই আছো সো এটা ক্লোৰিন যেটো আঁতৰি আহিল হি স্ট্ৰেটোস্ফিয়াৰত থকা ওজনত থকা যেটো মলিকিউল অক্সিজেন O3 মানে তিনটা অক্সিজেন আছে এই তিনটা অক্সিজেনৰ কোনোবা এটা অক্সিজেনৰ লগত হি ৰিয়েক্ট কৰি দিলে তেতিয়া কি হ'ল ইহতি সেপাৰেট হৈ গল এটা হ'ল ClO + O2 হৈ গল ধৰিব পাৰিছে নে এই O3 টো ভাঙি এনেকে এই তিনটা এনেকে দুটা ভাঙি গল এটা হৈ গল ClO আৰু এটা হৈ গল O2 মানে ইয়াতে কি হৈছে অলৰেডি এটা ওজন মলিকিউল ডেস্ট্ৰয় হৈ গৈছে দেন কি হ'ল এটা স্ট্ৰেটোস্ফিয়াৰত কোনোবা সিঙ্গল এটা অক্সিজেনো থাকিব পাৰে হয়নে এই অকলহৰীয়া এটা অক্সিজেন আছিল এই অক্সিজেনটো আহি হি আকৌ এটাচ হৈ গল এটো অক্সিজেনৰ লগত ইহতি আকৌ ফৰ্ম কৰিলে O2 আৰু এই ক্লোৰিন এটমটো আকৌ হি অকলহৰীয়া হৈ গল ক্লোৰিন অকলহৰীয়া হৈ গল হয়নে আমি দেখিছিলো ফাৰ্ষ্টে এটা ক্লোৰিনে কেনেকৈ ওজন মলিকিউল এটা ভাঙি দিলে এই অকলহৰীয়া ক্লোৰিন এটমটোৱে আকৌ গৈ পিনি O3 এটাৰ পৰা ইয়াক ডেস্ট্ৰয় কৰি আকৌ ইয়াৰ ClO এটা অক্সিজেন ললে প্লাস আকৌ এটা এই ধৰণে তাৰ number 2 second molecule of ozone হি ডেস্ট্ৰয় কৰি দিলে আকৌ গল আকৌ বেলেগ এটা অক্সিজেন আহিলে সিঙ্গল অক্সিজেন এটা হি ইয়াৰ লগত ৰিয়েক্ট কৰিলে দেনি আকৌ সিঙ্গল হৈ গল আকৌ গৈ হি অক্সিজেন ওজন এটা ডেস্ট্ৰয় কৰিলে এই ধৰণে ৰিপিটেডলি হি ওজন মলিকিউল বিলাক ডেস্ট্ৰয় কৰি গৈ আছে এটা ধৰিব পাৰিছে নে কি ধৰণে এটা ক্লোৰিন এটমে বাৰে বাৰে ওজন বিলাক ডেস্ট্ৰয় কৰি দিব পাৰিছে বুজিছে নে ওকে সো এক্স্যাক্টলি এক্সামত ইমান ৰিয়েকচন লিখিব লগা নহয় কিন্তু বুজি থলে ভাল আৰু কি ধৰণে হয় এটো এন্ড ৰিপিটেডলি যে হয় সেই বস্তুটো আমাৰ ইয়াৰ পৰা আমি ক্লিয়াৰকে বুজি পাওঁ হয়নে এটা ক্লোৰিন এটমে যে বহুত থাউজেণ্ডছ অফ ওজন মলিকিউল ডেস্ট্ৰয় কৰি দিব পাৰে সেই কাৰণে CFC যদি অলপো ৰিলিজ হয় তেতিয়াও আমাৰ কাৰণে বহুত হাৰ্মফুল এনেকুৱা নহয় যে কাৰ্বন ডাই অক্সাইডৰ নিচিনা ঢেৰ এমাউন্টত থাকিলেহে আমাৰ কাৰণে হাৰ্মফুল হ'ব নহয় তাহাঁতি দুটামান থাকিলেও আমাৰ কাৰণে হাৰ্মফুল হৈ যায় সো হেতুৱে আছিল ৰিজন দেন কিছুমান নাইট্ৰজেন অক্সাইডছ এইবিলাকো এই ধৰণৰে ক্লোৰিনটো এটা এক্সাম্পল আছিল আমাৰ এক্সামত ইমান ৰিয়েকচন নালাগে যিহেতু সবৰে আমি ৰিয়েকচন বিলাক নপঢ়িলেও হ'ব সেই ধৰণে নাইট্ৰজেন অক্সাইডছ বিলাকেও ৰিয়েক্ট কৰে sources explosions of thermonuclear weapons industrial emissions and agricultural fertilizers আমি পলিউশনত এবিলাক ডিসকাস কৰিছিলো এই ধৰণে নাইট্ৰজেন অক্সাইডছ বিলাকেও হাৰ্ম কৰিব পাৰে তাহাঁতি কি ধৰণে পলিউটেন্টস হয় দেন আমি ডিসকাস কৰিছিলো about ব্ৰমিনৰ ইয়াত ৰিয়েকচনটো অলপ কৈ দিয়া আছিল bromine containing compounds called halogens and HBFCs both used in fire extinguishers and methyl bromide it is a pesticide এবিলাক বস্তুৰ পৰা ব্ৰোমিন পোৱা যায়
and each bromine atom destroys 100 times more of ozone molecules than what a chlorine atom does. আমি chlorine atom to পঢ়োতে গম পাইছো এটা chlorine কেইবাটাও ozone molecule destroy কৰি দিব পাৰে and bromine to তাৰ substitute হিচাপে উলিয়াইছিল but then পিছত গম পালে যে chlorine কৈও 100 times more destroying capacity আছে আমাৰ bromine. It combines with ozone forming bromine monoxide and oxygen. Same ধৰণৰ যেনেকে ClO plus O2 হৈ গৈছিলে ওজনটো ভাঙি সেই ধৰণে ইয়াতো react কৰে bromine monoxide হৈ গল এই ধৰণে then oxygen হল further react কৰিলে chlorine monoxide যেনেকে এটো আছিল এই ধৰণে ইয়াত যে এটা oxygen এটা যে attach হৈছিল হি এটো attach হ'ব পাৰে bromine monoxide পৰা এই দুটা অক্সিজেন লগ লাগি গল এই দুইটা আকৌ সিঙ্গল হৈ গল ইহতি আকৌ গৈ ওজন মলিকিউল বিলাক ডেস্ট্ৰয় কৰিলে এই ধৰণে ৰিঅ্যাকশন হৈ গৈ থাকে আৰু ওজন মলিকিউল বিলাকো ডেস্ট্ৰয় হৈ গৈ থাকে এই ধৰণে আৰু কিছুমান সাবস্টেন্স আছে যেনে সালফিউৰিক এসিড পাৰ্টিকলছ এণ্ড কাৰ্বন টেট্ৰাক্লোৰাইড এইবিলাকো কি হৈছে ওজন ডিপ্লিটিং সাবস্টেন্সেস harmful হয় বহুত বেছি সালফিউৰিক এসিডটো কেনেকে হয় আমি ইয়াত গম পাম দিনাখন আমি এটা ক্লাউডৰ কথা ডিসকাস কৰিছিলো পোলাৰ ৰিজন বিলাকত স্ট্ৰেটোস্ফিয়াৰত যিবিলাক ক্লাউডছ আছে সেই ক্লাউডছ বিলাক লোৱাৰ লেভেলত কিছুমান ঠাণ্ডা দিনত যেতিয়া বহুত ঠাণ্ডা হৈ যায় আৰু পোলাৰ ভৰ্টেক্স বুলি এটা কনসেপ্ট আছে এটা ইভেন্ট আছে ঠাণ্ডা দিনত পোলাৰ এৰিয়া বিলাকত হয় বহুত এনেকুৱা সাৰ্কেল অফ উইন্ড এনেকুৱা ধৰণৰ হয় বহুত ঠাণ্ডা থাকে এইবিলাকৰ কাৰণেও পোলাৰ স্ট্ৰেটোস্ফেৰিক ক্লাউডছ বিলাক বেছিকে ফৰ্ম হয় আৰু সেই ক্লোৰিন এটম আমি যি পঢ়িছিলো ব্ৰোমিন এটম এইবিলাকে বহুত বিলাক ৰিঅ্যাকশন কৰাৰ পিছত কেতিয়াবা ফাইনালি নাইট্ৰজেন হাইড্ৰজেন এইবিলাকৰ লগত লগ লাগি এটা ষ্টেবল ষ্টেট এটা পাই যায় ষ্টেবল হৈ থাকে তাৰ পিছত তাহাঁতি আৰু ৰিঅ্যাক্ট নকৰে মনে মনে ঠাণ্ডাকে থাকে বাট দেন এই পোলাৰ স্ট্ৰেটোস্ফেৰিক ক্লাউডছ বিলাকত আকৌ কিছুমান কি থাকে ওয়াটাৰ নাইট্ৰিক এসিড আৰু সালফিউৰিক এসিড এই সালফিউৰিক এসিড বিলাকে কি কৰে আকৌ ইয়াতে থকা ক্লোৰিন এটম যেটো ইয়াত অ্যাটাচ হৈছে তাক আকৌ ডিস্টার্ব কৰি দিয়ে দেন হি আকৌ তাৰ ৰিঅ্যাকশনটো ষ্টাৰ্ট কৰি দিয়ে এই ধৰণে ষ্টেবল হৈ থাকিবই নাপায় যেতিয়া এই পোলাৰ স্ট্ৰেটোস্ফেৰিক ক্লাউডছ বিলাক ফৰ্ম হৈ থাকে তেনেকে সেই ক্লাউডছত থকা কাৰণে বেছিকে ৰিঅ্যাকশনটো হৈ গৈ থাকে আৰু বিকজ আন্টাৰ্কটিকা এৰিয়াটো বেছি ঠাণ্ডা এন্ড বিকজ তাত লেণ্ড মাছ বেছি পোলাৰ ভৰ্টেক্সও বেছিকে হ'ব পাৰে তাত আনডিস্টাৰ্বড হৈ থাকে কাৰণে সো তাতে বেছিকে পিএসসি বিলাক ফৰ্ম হয় আৰু হিমানে কি হয় ক্লোৰিন বিলাকেও বা বাকি যিবিলাক ওজন ডিপ্লিটিং সাবস্টেন্স তাহাঁতে বেছি ফাস্ট ৰিঅ্যাক্ট কৰি গৈ থাকে আৰু ৰিঅ্যাক্ট কৰি এই এন্টাৰ্কটিকা এৰিয়া বিলাকত তাৰ ডিপ্লিশনটো বেছি কৰি দিয়ে কম্পেয়াৰ্ড টু দা আদাৰ নন পোলাৰ এৰিয়াজ এইবিলাক এৰিয়াত কম্পেয়াৰিটিভলি অলপ কম হয় so next আমাৰ টপিকটো why ozone depletion is predominant at the Antarctic আমি just হেতুৱে পঢ়িলো actually so Antarctica to কি হয় বেছি ঠাণ্ডা হয় তাত স্ট্ৰেটোস্ফিয়াৰটো আৰু তলত আহি যায় আইস কভাৰ্ড হয় এৰিয়াটো হয়নে সেইকাৰণে বেছিকে তাত পিএসসি ফৰ্ম হয় there are very low winter temperatures which lead to the formation of PSCs below 20 km 20 km তলতে stratospheric clouds বিলাক ফৰ্ম হৈ যায় বহুত বেছি ঠাণ্ডা হয় around -80 degree centigrade পাই যায় so বিলাক ফৰ্ম হয় and rapidly আমাৰ ওজন ডিপ্লিট হৈ থাকে ওজন depleting ozone makes air cooler আৰু এটা কথা কি হয় যেতিয়া ওজন আমাৰ একেলগে ফৰ্ম হৈ থাকে আৰু ডেস্ট্ৰয় হৈ থাকে বুলি আমি গম পাইছিলো না ফাৰ্স্ট ডে অক্সিজেনৰ লগত ৰিঅ্যাক্ট কৰে বা সিঙ্গুলাৰ এটা আহে দেন
অক্সিজেনৰ পৰা ওজন ফৰ্ম হয়, ওজন ডিষ্ট্ৰয় হয়, আকৌ অক্সিজেন ফৰ্ম হয়, এনেকে ফৰ্মিং আৰু ডিষ্ট্ৰাকশ্যন একেলগে হৈ থাকে। এই ৰিয়েকশ্যন বিলাক যেতিয়া হৈ থাকে তেতিয়া এটা হিট এনাৰ্জি এটা ৰিলিজ হৈ গৈ থাকে। যেতিয়া ওজনটো ডিপ্লিট হৈ গৈ থাকে তেতিয়া সেই হিট এনাৰ্জিটোও কমি গুচি যায়। তেতিয়া কি হয়, আৰু যিমানে ওজন কমি যাব সিমানে এয়াৰটো আৰু বেছি কুল হৈ গৈ থাকিব and creates favorable condition for the formation of PSCs. ইটোৰ পিছত সিটো সিটোৰ পিছত সিটো ৰিয়েকশ্যন হিচাপে গৈ থাকিব। বেছি হয় কিয় আমি হেতু পঢ়ি আছো, ডিপ্লিশন বেছি হয় তাত। Depleting ozone makes air cooler. আমি গম পাইছোৱে তাত কি ধৰণে অলৰেডি ঠাণ্ডা কাৰণে ওজন ডিপ্লিট হৈ গৈ আছে বেছিকে, আৰু যিমানে ওজন ডিপ্লিট হৈছে সিমানে বেছি ঠাণ্ডা হৈ গৈ আছে, আৰু সেই ঠাণ্ডা হোৱাৰ কাৰণে আকৌ একেটা বস্তুৱে বাৰে বাৰে ৰিপিট হৈ গৈ আছে, আৰু যিমান ঠাণ্ডা হৈছে আকৌ পিএছচি ফৰ্ম হৈছে, আৰু এই ভৰ্টেক্স পোলাৰ ভৰ্টেক্স যিটো এয়াৰ সেইটো যিটো সময়ত কমিব লাগিছিল তাতকৈ অলপ বেছি দিন থকা হৈছে ঠাণ্ডা এয়াৰটো, সো তেনেকে হাৰ্ম হৈ বেছি গৈ আছে ওজনটো। Another factor is the longevity of the Antarctic vortex, enhancing favorable conditions for the depletion of the ozone. Compared to the Arctic areas, Antarctica কি হয় vortex to বেছি দিন থাকে। The vortex remains throughout the polar winter well into the mid-spring, whereas the vortex in the Arctic disintegrates by the time the polar spring arrives. Et কি হয় যেতিয়া আৰ্কটিক আহি যায় তেতিয়া স্প্ৰিং অহাৰ লগে লগে ভৰ্টেক্সটো নাইকিয়া হৈ যায়, মানে সেই ঠাণ্ডা হোৱা ৰিজনটো কমি আহে। বাট দেন আন্টাৰ্কটিকাত সেই বস্তুটো বেছি দিন থাকে ডিউ টু তাৰ যিটো ষ্ট্ৰাকচাৰ টপোগ্ৰাফি এইবিলাক ৰিজনৰ কাৰণে তাত বেছি দিন থাকে ভৰ্টেক্সটো, সো তাতে ডিপ্লিশনো আৰু বেছি বেছি হৈ থাকে, বিকজ বেছি দিন ভৰ্টেক্স থাকে, বেছি দিন পিএছচি ফৰ্ম হয়, আৰু বেছি দিন ওজন ডিপ্লিট হয়। সেইটো আছিল about আন্টাৰ্কটিকত কিয় ডিপ্লিট হয়। দেন নেক্সট আছে আমাৰ আৰ্কটিক জোন ডিপ্লিশন। আৰ্কটিক জোনত কি হৈছিল 2020ত আকৌ ডাঙৰকে এটা হোল টাইপ এৰিয়া দেখিব পোৱা গৈছিলে। আফটাৰ 2011 এইটো এটা ডাঙৰ হৈছিলে। তাৰ ৰিজনটো সাইন্টিষ্টসকলে কৈছে যে এটা ড্ৰামেটিক এটা কুলিং হৈ গৈছিলে আপাৰ এটমস্ফিয়াৰত, যাৰ কাৰণে সেইটো হৈছিলে, ওজনটো ফৰ্ম হৈছিলে অন দা আৰ্কটিক, জেনেৰেলি আন্টাৰ্কটিকত বেছিকে দেখা যায়। The ozone depletion has been increasingly evident over the Arctic as well. আগতে আন্টাৰ্কটিকাত বেছি হৈছিল, but then gradually steadily কি হৈছে আৰ্কটিকতো বাঢ়ি বাঢ়ি গৈ আছে। আৰু সাইন্টিষ্টে কৈছে যে 2020ত যেটো হৈছিলে it was due to some dramatic cooling of the upper atmosphere in the northern latitudes over. The ozone depletion over the northern hemisphere has been increasing steadily since winter of 1992. তেতিয়াৰ পৰা slowly বাঢ়ি গৈ আছে ozone depletion টো। Apart from the buildup of ozone depleting chemicals, the main cause is the increasing cold temperature in the Arctic stratosphere, which encourages the formation of the PSCs. So, আমাৰ mainly আমাৰ কি হয় chemical বিলাকৰ কাৰণে deplete হৈ গৈ আছে ozone, তাৰ বাহিৰেও কি হৈ আছে আৰ্কটিকত স্ট্ৰেটোস্ফিয়াৰটো কোল্ড হৈ গৈ আছে। এই স্ট্ৰেটোস্ফিয়াৰ কোল্ড হোৱাৰ কাৰণে কি হৈছে তাতো লাহে লাহে ওজন ডিপ্লিশনটো বেছিকে হ'বলৈ ধৰিছে। It was about Arctic ozone depletion. Then the effects of ozone depletion and the human animal কি হয় তাত ওজন ডিপ্লিশনৰ কাৰণে কি ফৰ্ম হয় আমাৰ দিগদাৰ হয়, আমাৰ ইনক্ৰিজেস বিলাক হৈছে increases in the eye diseases, skin cancer and infectious diseases বিলাক বেছিকে হ'ব ধৰিছে, because আমাৰ ইমিউন সিস্টেমটো উইক কৰি দিয়ে বেছিকে যদি আমি UV ৰে আগত বেছিকে যদি আমি এক্সপোজ হৈ থাকো UV ৰে, তেতিয়া কি হয় আমাৰ ইমিউনিটি বিলাক উইক কৰে, আমাৰ সেল বিলাক দে ডাই যেতিয়া কষ্ট পায় UV ৰেজ পৰিলে, আই ডিজিজেস বিলাক হ'ব পাৰে, আই বিলাক উইক হৈ যাব পাৰে,
আৰু cataract form হোৱা এনেকুৱা ধৰণৰ কিছুমান প্ৰবলেম দেখা পোৱা যায় যেতিয়া we are exposed to UV rays আৰু আমি কেতিয়া UV raysৰ লগত এক্সপ'জ হওঁ যেতিয়া আমাৰ ওজনটো বেছিকে ডিপ্লিট হৈ আছে ওজন লেয়াৰটোৱে বহুতখিনি UV A B C rays বিলাক ৰাখি থয় B বেছিকে ৰাখে because B টো বেছি harmful আমাৰ কাৰণে so আমাৰ কাৰণে helpful হয় ওজন থকাটো A টোৰ পৰাও harmful হয় নোহোৱা নহয় but then B is more harmful then the terrestrial plants bookot ase je psychological and development process of plants are affected but I think eto physiological hobo lagisil bookot psychological kyo likhile ma najanu keneke UVD psychology plantor change hobo pare but physiology hobo lagisile mur mote and developmental processes of plants are affected mane tar যদি বেছিকে UV rays expose হৈ থাকে তেতিয়া তাৰ flowering yielding এবিলাকত প্ৰবলেম হ'ব পাৰে গ্ৰোথত প্ৰবলেম হ'ব পাৰে stunted growth হ'ব পাৰে এই ধৰণৰ প্ৰবলেম বিলাক দেখা পোৱা যায় in plants changes in composition of species so plant বিলাক যদি slowly survive কৰিব নোৱাৰে তেতিয়া species বিলাকৰ animal species বিলাকৰ ওপৰতো harm হ'ব and সব গুটেখিনি আমি যেনেকে পঢ়িছিলো যে স্পিচিজ ভ্যাৰাইটি জেনেটিক ভ্যাৰাইটি তেনেকে সব ধৰণৰ জেনেটিক ভ্যাৰাইটি বিলাকে সাৰ্ভাইভ কৰিব নোৱাৰিব পাৰে এনেকুৱা ধৰণৰ চেঞ্জ এটাত সেই ধৰণে আৰু জেনেটিক মিউটেশন এবিলাক হৈ যায় যেতিয়া UV ৰেট এক্সপ'জ হৈ থাকে সেই ধৰণেও স্পিচিজৰ কম্পজিশন বিলাক চেঞ্জ হ'ব পাৰে দেন আছে একুৱেটিক ইকোসিস্টেম ফাইটোপ্ল্যাংটন যেনেকে প্লান্টত এফেক্ট কৰিছে সেই ধৰণে ফাইটোপ্ল্যাংটন বিলাককো এফেক্ট কৰিব পাৰে আৰু ফাইটোপ্ল্যাংটনত এফেক্ট কৰিলে আলটিমেটলি গুটে ফুড সিস্টেমটোতে এফেক্ট কৰিব and also in the early development of fish shrimp crab etc এই এনিমেলস বিলাকৰ কি হয় সৰু সৰু ষ্টেজত থাকোতে কি হয় বেছিকে UV ৰে লগত এক্সপ'জ হৈ গলে তাহাঁতৰো হাৰ্ম হ'ব পাৰে জেনেটিক মিউটেশন হ'ব পাৰে বা গ্ৰোথ বিলাক ষ্টান্টেড হ'ব পাৰে ইমিউনিটি উইক হৈ যাব পাৰে সাৰ্ভাইভ কৰিব নোৱাৰিব পৰা হৈ যাব পাৰে on the biogeochemical cycles they affect terrestrial and aquatic biogeochemical cycles বিলাকতো affect হয় on materials of commercial interest like synthetic polymer biopolymers are adversely affected by solar UV radiation এই বেছিকে UV radiation বিলাক হলে কি হয় এনেকুৱা পলিমাৰ বিলাকতো এফেক্ট কৰে সো এবিলাক বস্তু বেছি ইনডেপথ যাব নালাগে ওপৰে লিখিব পৰাকে কেটামান পইণ্টস এফেক্টস কিটা লিখিব পৰাকে ৰাখিলে হল ঠিক আছে this was about ozone depletion clear হৈছে to chapter okay so আমাৰ next chapter আছে impact of climate change এতিয়া আমি এইবিলাক সব related topics হয়নে climate change হয় global greenhouse effect হল effect of a global warming হয় climate change হল ozone deplete হল তাৰ কাৰণে আৰু কিছুমান change হল এই ধৰণে reaction consequences ইটোৰ লগত হিটো related হৈ গৈ থাকে start কৰ পৰা হৈছিলে pollutionৰ পৰা হয়নে সো সেই ধৰণে বস্তুবিলাক গৈ থাকে আজি আমি পঢ়িম কিছুমান impact of climate change ৰ কাৰণে কি impact হৈছে কি ধৰণে আমি day to day life ত change কৰিছে impacts of climate change declining agricultural productivity and rise in food insecurity water stress and water insecurity rise in sea level decline in biodiversity and কিছুমান health issues বিলাক সব টপিক আমি in detail discuss কৰিম and also related to কেনেকে ইন্ডিয়া লগত related so first আহিম main on agriculture and food security first আমাৰ basic need হৈছে আমাৰ food হয়নে আমি survive কৰিব কাৰণে আমাক food লাগিবই so
cold country বুলি exactly নহয় cold area বিলাকত polar region বিলাকত বেছিকে হৈছে due to polar stratospheric clouds and vortex polar vortex এইবিলাকৰ কাৰণে ঠিক আছে on agriculture and food security so first আমি যেতিয়া পঢ়ো আমি আমাৰ human আমি related first আমাৰ basic need হৈছে food then আমাৰ food system আমাৰ food habit আমাৰ crop আমাৰ agriculture এইবিলাক সব depend কৰে আমাৰ climate ওপৰত আমি কোনটো ৰিজনত আমি গ্ৰো কৰিছো তাৰ weather system বিলাক কেনেকুৱা হয় climate বিলাক কেনেকুৱা হয় কোনটো সিজনত কি crop গ্ৰো হয় সেই ধৰণে আমাৰ food habits বিলাকো চেঞ্জ হৈছে so এতিয়া যদি climate to change হ'বলে হয় first effect ক'ত পৰিব on the vegetation আমি কি গ্ৰো কৰিছো তাৰ ওপৰত এফেক্ট কৰিব because temperature to যদি হাই হৈ যায় mostly to আমি হাই হৈ দেখিছো so বেছি হাই হৈ গলে vegetation ওপৰত এফেক্ট কৰিব normally তাত হিমানটো যিখিনি ক্ৰপছ থাকে তাহাঁতি এটা টেম্পাৰেচাৰ লগত এডজাস্ট হৈ থাকিব suppose 25 ডিগ্ৰী এতিয়া বাঢ়ি পিনি যদি 27 হৈ যায় 29 হৈ যায় এই ধৰণে যদি বাঢ়ি গৈ থাকে তেতিয়া কি হ'ব ultimately আমাৰ এগ্ৰিকালচাৰত এফেক্ট কৰিব আৰু লগতে ল্যান্ড লস এইবিলাক আছে ওয়াটাৰ লেভেল বাঢ়ি যোৱা সি লেভেল বাঢ়ি যোৱা মেইনলি ওয়াটাৰ লেভেল বুলি ক'ব নোৱাৰি সো এইবিলাকৰ ওপৰত ফাৰ্স্ট এফেক্ট কৰিব এফেক্ট ক্ৰপ yield and crop types আমি এটা ধৰণৰ ক্ৰপ টাইপস আমাৰ বেসিক থাকে হয়নে আমাৰ ষ্টেবল থাকে যেনেকৈ সাপোজ আমি ইয়াতে বেছিকে ৰাইস কনজিউম কৰো কিছুমান এৰিয়াত হুইট কনজিউম কৰে আমাৰ ইয়াত বেছিকে ৰেইন বেছি হয় হেতু কাৰণে আমি ৰাইস গ্ৰো কৰিব পাৰো কিছুমান এৰিয়াত ৰেইন কম হয় তাহাঁতি হুইট গ্ৰো কৰিব পাৰে সেই ধৰণে আমাৰ ফুড টাইপ বিলাক চেঞ্জ হয় আৰু তেনেকৈ ক্ৰপ টাইপটো তাৰ ওপৰত ডিপেন্ড কৰে সো যদি ফাৰ্স্ট আমাৰ ক্লাইমেট চেঞ্জ হয় যদি টেম্পাৰেচাৰ বিলাক চেঞ্জ হৈ যায় ফাৰ্স্ট চেঞ্জ হ'ব আমাৰ ক্ৰপ টাইপটো দেন এফেক্ট কৰিব আমাৰ ফুড হেবিটটো চেঞ্জ হৈ গলে আমি পটককে এডজাস্ট কৰিব নোৱাৰিব পাৰো দেন ক্ৰপ yield এতিয়া কিমান এমাউন্টত ক্ৰপ yield হৈছে যদি বহুত বেছি গৰম হৈ যায় প্লান্টস বিলাকৰ সাৰ্ভাইভ কৰোতে কষ্ট হ'ব সেই ষ্ট্ৰেছ পৰিলে কি হ'ব পাৰে যিমান প্ৰডিউস দিব লাগিছিলে সাপোজ এজোপা গছে যদি 1 কেজি দিব লাগিছিলে হি 1 কেজি দিব নোৱাৰিব পাৰে ডিউ টু ষ্ট্ৰেছ হি 250 গ্ৰামছ দিব পাৰে কমি গল এই ধৰণে এফেক্ট কৰিব পাৰে যেতিয়া ক্লাইমেট চেঞ্জ হয় affect the poorest countries and adversely by reducing their agricultural productivity এতিয়া আমাৰ poor country বিলাকত সবতকে বেছি এফেক্ট হ'ব and আমি ইমাজিন কৰিব পাৰো ন কোনখিনি আমাৰ বেছি poor country হৈ গৈ আছে কিয় হৈছে because বেছি summer হয় বেছি desert area agriculture কাৰণে area কম আছে so যিমানটো area আছে যত already তাহাঁতি agriculture কৰি আছে crop product কৰি আছে সেই area বিলাক যদি হিটৰ কাৰণে আৰু বেছি কমি যায় area বিলাক যদি আৰু সৰু হৈ যায় তেতিয়া তাহাঁতৰ কাৰণে সাৰ্ভাইভ কৰিবলৈ আৰু বেছি দিগদাৰ হ'ব ৰিচ কান্ট্ৰিজ বিলাকে কি হয় তাহাঁতি কিবা কিবি টেকনলজি উলিয়াব ইৰিগেশ্যন কৰিব এনেকুৱা ধৰণৰ যিমান পাৰি টেকনলজি আপডেটেড ৱে বিলাক ইউজ কৰিব বাট পুৱাৰ কান্ট্ৰিজ বিলাকে হেবিলাক এফৰ্ড কৰিব নোৱাৰিলে আলটিমেটলি এগ্ৰিকালচাৰত বেছিকে এফেক্ট কৰিব আৰু তেতিয়া কি হ'ব ফুড স্কাৰচিটি ফুড ইনসিকিউৰিটি হয়নে ফুড ইনসিকিউৰিটি হ'ব মানুহবিলাকে খাব নাপাব মেল নিউট্ৰিচন হ'ব আৰু যিমান মেল নিউট্ৰিচন হৈ যাব পপুলেশ্যনটো ইফেক্ট কৰিব তাহাঁতি ভালকে আকৌ উল্টাই কাম কৰিব নোৱাৰিব লেবাৰাৰ্ছ কমি যাব সেই ধৰণে হেল্থ ইছ্যুজ বিলাক বাঢ়িব তেতিয়া কি হ'ব আলটিমেটলি ইকনমিত ইফেক্ট কৰিব এই ধৰণে বস্তুবিলাক সব ৰিলেটেড হৈ গৈ থাকে The rising sea level will reduce arable land along coastline তাৰপিছত আমি গম পাইছো climate change global warming এইবিলাকৰ কাৰণে কি হৈছে আমাৰ গ্লেচিয়াৰ বিলাক মেল্ট হৈছে গ্লেচিয়াৰ মেল্ট হৈ কি হৈছে
আমাৰ seat ultimately আহি সব জমা হৈছে তাত যদি sea level বাঢ়ি গৈ থাকে আমাৰ coast line বিলাক ঠেলা খাই গৈ থাকিব হয়নে এই এৰিয়া বিলাকত যদি বেছিকে ক্ৰপ কৰিছিল সেই এৰিয়া বিলাক কমি কমি আহি থাকিব তাত productive মাটি কমি যাব so rising sea level will reduce arable land along the coastline arable মানে fertilized যিমান productive মাটি হেতু মানে barren নহয় livelihood of large number of poor people in developing countries would be adversely affected so আমি developing country হয় হনে almost আমি এতিয়া ডেভেলপ হৈ আছো কিছুমান আছে আৰু poor country so ইয়াত থকা যিমান আমাৰ population বিলাক বহুত বেছি হয় নে যিবিলাক already villagesত আছে poor এনেকুৱা ধৰণৰ situation বিলাক আমাৰ developing countries বিলাকত বেছিকে যাবলৈ পায় so যিমানে এই agriculture ওপৰত effect কৰিব আৰু আমি basically agriculture dependent country হয় so যিমান climate change হ'ব হিমানে আমাক ultimately effect কৰিব আৰু মানুহখিনিক effect কৰিব এই ধৰণে অলপ আগতে ডিসকাস কৰিছো কি ধৰণে গোটেই বস্তুটো এটা ডাঙৰ পপুলেশনক এফেক্ট কৰিব এই ক্লাইমেট চেঞ্জে আৰু লগতে এগ্ৰিকালচাৰ যদি নোহোৱা হৈ যায় তেওঁলোকে যদি কৰিব নোৱাৰে আলটিমেটলি আৰবান এৰিয়া বিলাকতনো ফুড সোৰ্স ক'ৰ পায় সেই এৰিয়া বিলাকৰ পৰাই পায় এগ্ৰিকালচাৰ ফিল্ড বিলাকৰ পৰা সো তেনেকে গোটেই কান্ট্ৰিখনৰ কাৰণে প্ৰবলেম হ'ব আৰু এগ্ৰিকালচাৰৰ ওপৰত ডিপেন্ড কৰি বহুত মানুহৰ লাইভলিহুড এটা চলি থাকে নট জাস্ট ডিপেন্ডেন্ট অন ফুড এটা আৰ্নিং সোৰ্স হয় এগ্ৰিকালচাৰ সো সেই গোটেইখিনি ওপৰতে এফেক্ট কৰিব যদি এই গ্লোবাল ওয়াৰ্মিংটো কন্ট্ৰোল কৰা নহয় ইম্প্যাক্ট অন ইন্ডিয়ান এগ্ৰিকালচাৰ আমাৰ ইন্ডিয়াখন কি হৈছে মেইনলি এগ্ৰিকালচাৰৰ ওপৰত বেসড কান্ট্ৰি হয়নে A large part of Indian arable land in India is rain-fed, and productivity of agriculture depends on it. Climate change will impact rain-fed agricultural practices drastically, specifically due to irregular rainfall. Rain-fed crop constitute nearly around 60% of the cropland. So, আমাৰ কৃষি প্ৰধান country হয়নে? So, আমাৰ ইয়াত যিমান এগ্ৰিকালচাৰৰ ওপৰত ফাৰ্ষ্টলি ডিপেন্ডেন্ট হয় তাৰ পিছত কি হৈছে 60% আমাৰ যিমান ক্ৰপল্যান্ড আছে তাৰ it depends on rain এটা ক্লাইমেট চেঞ্জ হলে ফাৰ্স্ট আমাৰ ৰেইনফলৰ ওপৰত এফেক্ট কৰিবনে সো ৰেইনৰ ওপৰত যদি এফেক্ট কৰি যায় আমাৰ ইৰিগেশ্যন কৰা ষ্টেট বা এৰিয়া বহুত কমেই আছে আমাৰ অসমকে ধৰি লওক আমাৰ ইয়াত কি হয় মেইনলি আমি ডিপেন্ড কৰো বৰষুণৰ ওপৰত যি বছৰ বৰষুণ দেৰিকে আহে বা কমকে আহে বা বহুত বেছিকে আহে তেতিয়া আমাৰ কি হয় খেতিত আমাৰ প্ৰবলেম হয় আমাৰ পেডি ফিল্ডছ বিলাক ওয়েষ্ট হৈ যায় কেতিয়াবা গোটেই ৰুৱাৰ পিছত তেনেকুৱা এটা সিচুৱেশন হৈ যায় তেতিয়া আকৌ ৰুব লগা হয় ওয়েষ্ট হয় খৰচ বেছি হয় এনেকুৱা ধৰণৰ প্ৰবলেম বিলাক হয় বিশেষকৈ আমি যেতিয়া ৰেইনৰ ওপৰত ডিপেন্ডেন্ট হওঁ তেতিয়া আমাৰ কাৰণে বেছি প্ৰবলেম হয় আমাৰ ইন্ডিয়ান এগ্ৰিকালচাৰ মেইনলি ডিপেন্ডেন্ট অন ৰেইন ফেড ক্লাইমেট চেঞ্জে আমাৰ এই ৰেইন ফেড প্ৰেক্টিছ বিলাকৰ কাৰণে আমাৰ প্ৰবলেম হ'ব পাৰে ড্ৰাষ্টিকেলি আমাক এফেক্ট কৰিব যেতিয়া ৰেইনফলটো আমাৰ খেলিমেলি হৈ যায় সো 60% বুলি যদি এফেক্ট হৈ যায় তেতিয়া আকৌ গৈ পিনি আলটিমেটলি ফাৰ্মাৰ্ছৰ প্ৰবলেম হোৱা ফাৰ্মাৰ সুইসাইড এনেকুৱা ধৰণৰ কিছুমান প্ৰবলেমো আলটিমেটলি আমাৰ গোটেই কান্ট্ৰিখনত এফেক্ট কৰে আমাৰ ইকনমিক এফেক্ট কৰে আমাৰ মানুহৰ ওপৰত এফেক্ট কৰে সাইকোলজিৰ ওপৰত এফেক্ট কৰে changes of rainfall pattern also pose serious threat to economy and food security so ultimately হেতুৱে economy ওপৰত এফেক্ট কৰিলে বিকজ আমি ৰেইনৰ ওপৰত বেছিকে ডিপেন্ড কৰো আৰু গ্লোবাল ওয়াৰ্মিং ক্লাইমেট চেঞ্জৰ কাৰণে আমাৰ ৰেইনফলৰ প্যাটাৰ্নটো চেঞ্জ হৈ গৈছে যেতিয়া আমি এক্সপেক্ট কৰি আছো যে আহিব তেতিয়া আহা নাই এনেকুৱা ধৰণৰ প্ৰবলেম বিলাকৰ কাৰণে আলটিমেটলি ইকনমিক এফেক্ট হৈছে ক্ৰপ লছ হৈছে এই ধৰণৰ প্ৰবলেম এৰাইজ হৈছে আৰু তাৰ পৰা কি হৈছে
ইকনমিও হৈছে লগতে ফুড সিকিউৰিটি আৰু আমি কিমান ফুড ইম্পৰ্ট এক্সপৰ্ট কৰো হেবিলাকৰ পৰা ডাইৰেক্টলি আমাৰ ইকনমিত এফেক্ট কৰে তাৰ পৰা বাকি আমাৰ হিউমেনৰ ওপৰত কৰে climate change can cause large water resources problems particularly in arid and semi-arid regions such as northwest India so আমি northeast আমি ক'ব গলে বহুত blessed হয় from this perspective and কি হৈছে আমাৰ northwest region বিলাকত কি হৈছে arid বা semi arid হয় আমাৰ deserts আছে semi arid area বিলাকত তাত water resource এনেও কম হয় so অলপ problem আগৰ পৰা আছে semi arid হয় আমি নামটোতে গম পাইছো তাতো যদি rainfall ওপৰত বেছি dependent হয় তেতিয়া আৰু বেছি problem হৈ যায় dry বৰষুণ নোহোৱা জায়গা Productivity of most crops may decrease due to increase in temperature and decrease in water availability, especially in Indo-Gangetic plains. আমাৰ এই এৰিয়া বিলাকত কি হয় আমি ইয়াতো মেইনলি আমি ৰেইনৰ ওপৰত ইয়াতো ডিপেন্ড কৰে হয়নে ৰিভাৰ্ছ বিলাকৰ ওপৰত ডিপেন্ড কৰে দেন ইয়াত কি হয় productivity loss হয় আমি ফাৰ্স্টে ডিসকাস কৰিছিলৱে yield বিলাক কমি আহে সেই ধৰণে যদি যিমান ক্ৰপ ৰুইছে যিমানটো তাত ইনভেষ্টমেন্ট হৈছে সিমানটো তাতকৈ বেছি যদি এটা আকৌ উল্টাই ঘুৰি নাহে ৰেভিনিউ জেনাৰেট নহয় তেতিয়া কি হ'ব পাৰে তেওঁলোকৰ কাৰণে লছ হৈ গৈ থাকিব ন সেই ধৰণে আকৌ তাতো হাৰ্মফুল হৈ যায় Productivity of most crops may decrease due to increase in temperature. Crop bilakor sab cropে সবৰে এটা temperature limit এটা থাকে হয়তো কৰিব পৰা and water কিমান লাগে সবৰে এটা need থাকে so global warming বা climate change কাৰণে যদি হে need বিলাক requirement বিলাক meet নহয় তেতিয়া তাহাতৰ productivity কম হ'ব and এই area বিলাকত আকৌ crops বিলাকৰ harm হ'ব Rising temperature would increase fertilizer requirement for the same production targets and results in higher greenhouse gas emissions and cost of crop production. যিমান temperature বাঢ়ি আহিব সিমান nutrition যদি water নাথাকে nutrition available তাহাঁতৰ কাৰণে কম হ'ব সেই তেতিয়া কি হয় তেতিয়া আকৌ ultimately তাহাঁতি extra farmers বিলাকে extra fertilizer এড কৰি থাকিব লগা হ'ব বেছি বেছিকে যিমান পাৰ যাতে প্লান্টছৰ কাৰণে ইজিলি এভেইলেবল হওক আৰু যিমান ফাৰ্টিলাইজাৰ ইউজ কৰিব হিমান সইল কোৱালিটিটো ডিগ্ৰেড হ'ব এনেকুৱা ধৰণৰ প্ৰবলেম এৰাইজ হৈ গৈ থাকিব ফাৰ্টিলাইজাৰ ৰিকুৱাৰমেন্ট বেছি হ'ব সেইবিলাক প্ৰডাকশন কিছুমান টাৰ্গেট থাকে আৰু কষ্ট থাকে সেই কষ্ট বিলাক মিট কৰিব কাৰণে আৰু এক্সট্ৰা কষ্ট হ'ব বাঢ়ি যাব আৰু ইনভেষ্টমেন্ট যিমান হয় হিমানটো উলিয়াবৰ কাৰণে বেছি প্ৰবলেম হৈ গৈ থাকিব যিমানে বেছি climate change হৈ গৈ থাকিব and according to the World Bank report warned that by the 2040s India would see a significant reduction in crop yields because of extreme heat বেছি গৰমৰ কাৰণে World Bank এ কৈছে যে by 2040s এটা significant reduction এটা দেখিবলৈ পোৱা যাব in the crop yields production কমি আহিব significantly due to extreme heat যেটো আমি আজিকালি লাহে লাহে এক্সপেৰিয়েন্স কৰিব পৰা হৈছো হিট ওয়েভছ আমাৰ বেছি ফ্ৰিকুৱেন্টলি অহা হৈছে হেলৰনে Increased frequencies of droughts, floods, storms, and cyclones are likely to increase agricultural production variability. So, এতিয়া আমাৰ এবাৰ আমি অসমতে দেখিছো হয়নে floods বাৰে বাৰে আহিছে কিছুমান জায়গাত মনসুন স্টাৰ্ট হোৱা আগতে around 3 times মান আহিছে য'ত usually নাহে ইমান বছৰ ধৰি আহা নাই তেনেকুৱা জায়গাতো floods আহিছে বা কেতিয়াবা ইমান ড্ৰাই হয় এনেকুৱা হৈ থাকে এটা সাইডে বহুত বেছি বৰষুণ হৈছে ফ্লাড হৈছে ক্ৰপ লছ হৈছে আন সাইডে বৰষুণে পোৱা নাই আকৌ তাত ড্ৰাউট কন্ডিশন এটা হৈছে প্ৰবলেম হৈছে আমাৰ লোকেল এৰিয়া ব্লকতে এনেকুৱা প্ৰবলেম এটো ইয়াৰত দেখিব পোৱা গৈছে
storms, cyclones এইবিলাকো বাঢ়িছে আগতকৈ are likely to increase agricultural production variability. এতিয়া যিমান produce হয় তাৰ এটো variable হৈ যাব ক'ব নোৱাৰিব যে ইমান ইয়াত এবছৰ মই ইমান এৰিয়া ইমান এটো variety seed লগাইছো so মোৰ production ইমানেই হ'ব এইবিলাক ধৰণৰ ফেক্টৰ অলপ খেলিমেলি হৈ যোৱা হৈছে due to climate change. A climate crisis has caused India 5 million hectares of crop in 2021 due to cyclonic storm, flash floods, landslides and cloudbursts, etc. So, last year কি হৈছে আমাৰ ইন্ডিয়াত storm, cyclone মানে আৰু floods বহুত হৈছে, landslides, cloudbursts এইবিলাক বহুত আমাৰ widespread over India ইমান হৈছে last year যে আমি 5 million hectares or crop আমাৰ in total loss হৈছে India para in 1 year. So এইবিলাকৰ পৰা ultimately result কি হয়গে আমাৰ price বাঢ়ি যায় inflation হৈ যায় হয়নে আৰু availability কম হৈ যায় so যেতিয়া inflation হয় rich সকলে afford কৰিব পাৰিব তেওঁলোকক কম affect কৰিব but then poor সকলৰ কাৰণে আৰু বেছি problem হৈ যায় then another effect of climate change হৈছে water stress and water insecurity গোটে worldতে already কিছুমান এৰিয়াত এতিয়া আমি গম পাইছো এইবিলাক desert area এইবিলাকত বেছিকে stress হয় then আমাৰ ইন্ডিয়াটো কিছু পৰিমাণে stress আছে কিছু নহয় বহুতে আছে আমাৰ desert area বিলাকত বেছিকে water stress কিয় হয় It occurs when the demand for water exceeds the available amount during a certain period or when poor quality restricts its use. So, যেতিয়া এটা certain periodত এটা এৰিয়াত যিমান water available আছে তাতকৈ বেছি যদি need হৈছে demand যদি তাতকৈ বেছি হৈ গৈছে তেতিয়াই কি হয় water stress টো occur কৰে বা যেতিয়া available water টোৰ quality টো বহুত বেয়া so তাক use কৰিব পৰা হোৱা নাই এনেকুৱা সময়ত কি হয় water stress হয় যেতিয়া available water কম থাকে বা তাৰ quality টো বেয়া থাকে water stress or কিছুমান component কিহৰ ওপৰত depend কৰে availability water কিমান আছে water quality plus accessibility যদি বহুত দূৰত আছে আৰু যদি ইমান irrigation বা এনেকুৱা কোনো system নাই technology নাই যদি rural villages হয় তেতিয়া কি হ'ব পাৰে বহুত দূৰত থকা village বিলাকৰ কাৰণে সেই riverত available থকা water টো transportationৰ কষ্ট হয় এটো হয়তো আপোনালোকে ইমাজিন কৰিব পাৰিছে অলপ মনলৈ আহিছে নে এনেকুৱা এটা পিকচাৰ dry area mostly women household requirement কাৰণে water procure কৰা right so এইবিলাক হৈছে water stress কিয় হয় তাৰ reason Spreading water scarcity is contributing to food insecurity. Heightened competitions for water, both within and between countries. এতিয়া আমাৰ agriculture, food, এইবিলাক directly dependent on water হয়নে? Water ওপৰত বহুত বেছি dependent হয়. Water নহলে আমাৰ একোৱে নহব. আমাৰ agriculture নহব, crop আমি grow কৰিব নোৱাৰো so water যিমান scarcity বাঢ়িব সিমানে আমাৰ food insecurity বাঢ়ি যাব and তাৰ কাৰণে কি হৈছে within and between countries এতিয়া যেনেকে আমাৰ চাইনা ইণ্ডিয়া মাজত ব্ৰহ্মপুত্ৰত ড্যাম লগোৱাক লৈ আমাৰ কিছুমান এটা সিচুৱেচন ক্ৰিয়েট হৈছে হয়নে বা কেতিয়াবা আমাৰ ইণ্ডিয়ান কিছুমান কান্ট্ৰিজত suppose two neighboring states আছে river এখন flow কৰি গৈছে
চ' তেওঁলোকে ইয়াত যিবিলাক ডেম কেনেল বনাব বিচাৰিছে এখন কাণ্ট্ৰিয়ে ষ্টেটে অপ'জ কৰিছে এনেকুৱা ধৰণৰ কিছুমান চিটুৱেশ্যন আমাৰ এৰাইজ হৈ থাকে আপোনালোকে হয়তো পলিটিত অলপ অলপ পঢ়িছে এইবিলাক চ' ৱাটাৰৰ কাৰণে কিছুমান কম্পিটিশ্যন বা আমি নিবিচৰা কিছুমান চিটুৱেশ্যন ক্ৰিয়েট হৈছে ডিউ টু ৱাটাৰ এণ্ড মষ্টলি ফ্ৰেছ ৱাটাৰ বিকজ ফ্ৰেছ ৱাটাৰ বহুত কম আছে আৰু আমি বেছিকৈ ইউজ কৰোঁ আমাৰ ফ্ৰেছ ৱাটাৰ আমাৰ ডে টু ডে লাইফৰ কাৰণে By 2020, freshwater availability in Central, Southeast, and Southeast Asia in large river basins is projected to decrease. So, scientists predict কৰিছে বা এইটো আমি বুজিছো but তেওঁলোকে specifically with a year কৈছে fresh water আমাৰ যিখিনি আমাৰ এছিয়ান কান্ট্ৰিজ বিলাকত যিমান fresh water available আছে Central, South, East and Southeast Asia and ইয়াত আমাৰ যিবিলাক ডাঙৰ ডাঙৰ ৰিভাৰ বেচিন আছে আমাৰ য়েল্লো ইৰাৱতী মেকং গংগা এইবিলাকত কি হৈছে ফ্ৰেছ ৱাটাৰ যি আছে তাৰ এটা বহুত ডাঙৰ এটা ডিক্ৰিজ হ'ব বুলি প্ৰেডিক্ট কৰিছে impact on water situations impact কি হয় water situation create হলে আকৌ leads to food insecurity agriculture নহলে আমাৰ food নহব আৰু আমাৰ পপুলেশ্যনটো সদায় ইনক্ৰিজ হৈ গৈ আছে সো ফিড কৰিবৰ কাৰণে আমাৰ প্ৰবলেম হৈ যায় warmer climate will accelerate the hydrologic cycle altering rainfall আমাৰ water vapor আমাৰ water vaporize হৈ যোৱা আৰু cloud form হয় okay probably হয় because গংগা আমিতো গম পাইছোৱে কিমান বেছি বেয়া অৱস্থা হৈ গ'ল নৰ্মেল ৰিভাৰ এখন পাবলৈ টান এনেকুৱা নিচিনা হৈ গৈছে সেইটো চাইডে সো আৰু যিহেতু আমাৰ ইণ্ডিয়া ডেভেলপিং ষ্টেটত আছে আমাৰ ৰুৰেল পপুলেশ্যন বেছি ভিলেজেছ বেছি এণ্ড বিল' BPL লাইন তলত থকা মানুহৰ পপুলেশ্যন বেছি বহুত চ' তেওঁলোকৰ দ্বাৰা কি হয় আনচাষ্টেইনেবল ইউজ হয় পলিউশ্যন হোৱাটো ইজি টু ইমেজিন আৰু চ' ৱাটাৰ যিটো হাইড্ৰলজিকেল চাইকেল ৱাটাৰ আমাৰ ভেপৰেট হয় ক্লাউড ফৰ্ম হয় আকৌ yes groundwater because of unsustainable use over irrigation কৰি দিছে য'ত necessary নহয় তাতো কৰিছে and indiscriminate use হৈ আছে so যিটো হাইড্ৰলজিকেল যিটো চাইকেল water vaporize হৈছে cloud form হৈছে cloud বিলাক আকৌ rain হৈছে বা মাউণ্টেইনছত গৈছে তাত গৈ স্নো ফৰ্ম হৈছে এই চাইকেল বিলাক it takes hundreds of years আৰু স্নোৰ পৰা গ্লেচিয়াৰৰ পৰা মেল্ট হৈ অহা বা ওচেনৰ পৰা ভেপৰাইজ হৈ যোৱা এইবিলাক হওঁতে বহুত টাইম লাগে সো এতিয়া ৱাৰ্ম হৈ যোৱাৰ কাৰণে টেম্পাৰেচাৰটো কি হৈছে চাইকেল বিলাক বেছি ফাষ্টাৰ হৈ গৈছে এক্সিলাৰেট হৈ গৈছে এক্সিলাৰেট হোৱাৰ কাৰণে ৰেইনফল বিলাক অল্টাৰ্ড হৈ গৈছে সিজনত নহয় আনসিজনেল ৰেইনফল হৈছে বা যেতিয়া হ'ব লাগে তেতিয়া নহৈছে তেতিয়া ড্ৰাউট কণ্ডিশ্যন ক্ৰিয়েট হৈ গৈছে সো এইবিলাক সব results of climate change it will induce imbalanced precipitation pattern এটো ইমবেলেন্স হৈ থাকে আগতে আমাৰ এটা সিজনত বৰষুণ দিয়ে যিমান নেসেসাৰি হিমান আৰু এটা সিজনত আমাৰ ড্ৰাই সিজন থাকে তেতিয়া কৰা ক্ৰপ বিলাক বেলেগ থাকে আৰু খাৰিফ ৰাবি এইবিলাক ক্ৰপ বিলাক আমাৰ বেলেগ বেলেগ থাকে but then এতিয়া precipitation বিলাক imbalance হৈ গৈছে কেতিয়াবা গৰম দিনত যেতিয়া আমাক লাগে তেতিয়া আমাৰ নাই হোৱা যেতিয়া ঠাণ্ডা দিনত দৰকাৰ নহয় তেতিয়া হৈছে বা যিমানটো এমাউন্টত লাগে হিমানটোত হোৱা নাই বহুত বেছি সোনকালে ড্ৰাই হৈ গৈছে but then rainfall হোৱা নাই এনেকুৱা ধৰণৰ কিছুমান imbalance create হৈ আছে due to climate change rise in frequency of severe floods
posed challenges to society, physical infrastructure, and water quality. এতিয়া যিমান বেছি সিভিয়াৰ ফ্লাডছ বিলাক হ'ব সিমানে ফ্লাডৰ লগতে অলৰেডি ক্ৰপৰ ওপৰত যিখিনি হাৰ্ম হৈছে আমাৰ ক্ৰপ লছ হৈছে সেইবিলাক হৈছে লগতে কি হৈছে আমাৰ সোসাইটিৰ ওপৰত ইম্পেক্ট পেলাইছে বিকজ কাবাৰ ঘৰ হেৰাইছে হাৰ্ম হৈ গৈছে সাপোজ এটা মাড হাট হয় তাতটো কিমান ইফেক্ট কৰিছে বা ঘৰৰ ভিতৰত পানী সোমাই গৈছে কিমান প্ৰবলেম হয় লগতে ফিজিক্যাল ইনফ্ৰাষ্ট্ৰাকচাৰ আমাৰ বিল্ডিংছ বিলাকত বাৰে বাৰে যেতিয়া এনেকুৱা হৈ থাকে তেতিয়া ষ্ট্ৰাকচাৰ বিলাক হাৰ্ম হয় এই তেনেকুৱা ফ্লাড এফেক্টেড এৰিয়া বিলাকত ফিজিক্যাল যিবিলাক ইনফ্ৰাষ্ট্ৰাকচাৰ সেইবিলাকৰ ডিফিকাল্টি ফেচ হয় ষ্টৰি ওয়াল বিলাক বেয়া হৈ যায় ডিগ্ৰেড মানে ইৰোড হৈ যায় তেনেকুৱা কিছুমান প্ৰবলেম হয় and also water quality mainly হৈছে water quality because এবাৰ ফ্লাড আহি যোৱা লগালগ ফ্ৰেছ ৱাটাৰ পিয়ৰ ৱাটাৰ পাবলৈ নোহোৱা হয় ঘৰৰ ভিতৰত পানী আহি গলে বেলেগ ক'বাত গৈ আশ্ৰয় ল'ব লগা হয় তাত পিয়ৰ ড্ৰিংকেবল ৱাটাৰ কমি যায় sanitation কিছুমান ইস্যুজ আহি যায় সেই ধৰণে বহুত বেলেগ সাইড ইফেক্টস থাকে লগতে ডিজিজেস ইনক্ৰিজ হোৱা rising temperature will further affect the physical chemical and biological properties of freshwater lakes এতিয়া লেক বিলাকৰ যিবিলাক ষ্ট্ৰাকচাৰ এটা থাকে এটা ডিফাইন এটা ওয়ে থাকে তাহাঁতৰ এজিং হৈ থাকে সো যদি টেম্পাৰেচাৰ ৰাইজ হয় তাহাঁতৰ এফেক্ট কৰিব biological properties বিলাকত এফেক্ট কৰিব তাহাঁতৰ physical chemical way বিলাকতো এফেক্ট কৰিব in coastal areas sea level rise will exacerbate the water resource constraints due to increased salinization of the groundwater supplies এটা coastal areas বিলাকত য'ত sea level rise হৈ গৈ থাকিব তেতিয়া water inflow কৰিব কেতিয়াবা যদি কেতিয়াবা তাহাঁতৰ যিটো বেৰিয়াৰ থাকে বা বাউণ্ডাৰী এটা থাকে হেতু পাৰ কৰি আহিব পাৰ কৰি আহি আমাৰ যিবিলাক গ্ৰাউণ্ড ৱাটাৰ এৰিয়া থাকে সেই এৰিয়া বিলাকত কি হয় বেছি সেলিনাইজ কৰি দিব বিকজ আমি জানো সি ৱাটাৰ সেলিনিটি বহুত বেছি থাকে কম্পেয়াৰ্ড টু গ্ৰাউণ্ড ৱাটাৰ আমাৰ ফ্ৰেছ ৱাটাৰ বিলাক যেতিয়া সেলিনাইজ কৰি দিব তেতিয়া আমাৰ কাৰণে আকৌ এক্সট্ৰা কিছুমান প্ৰবলেম ক্ৰিয়েট হয় impacts of water situation in India 54% of India faces high to extremely high water stress ইয়াতে এনেকে ধৰিব পাৰিছেনে বাৰু এটা এখন চাৰ্ট হিচাপে কৰি দিয়া আছে এটা এটা স্কেল দি দিয়া আছে সো ইয়াৰ পৰা আমি দেখিছো যে ৰাজস্থান হাৰিয়ানা এই জায়গাবিলাকত গুজৰাট বহুত বেছি এক্সট্ৰিমলি হাই ওয়াটাৰ স্ট্ৰেছ তেওঁলোকে এক্সপেৰিয়েন্স কৰে বেলেগ জায়গাবিলাকতো অলপ অলপ ওয়াটাৰ স্ট্ৰেছ থাকে আসামত বিকজ ৰেইনফল ভাল হৈ আছে এতিয়ালৈকে মিন্স স্ট্ৰেছ হোৱা নাই এটলিষ্ট চলি থকাকে হৈ আছে সো স্ট্ৰেছটো এতিয়ালৈকে thankfully আমি পোৱা নাই বাট এইবিলাক এৰিয়াত বিকজ আমি ইমেজিন কৰিব পাৰো ইয়াত ডেজাৰ্ট ৰিজন হয় সেমি এৰিড এৰিয়া হয় এইবিলাকত ওয়াটাৰ স্ট্ৰেছটো বেছি থাকিবই নেচাৰেলি থাকিব not just due to human activities but কি হৈছে আমাৰ যিবিলাক এৰিয়াত আছেও তাত ওভাৰ এক্সপ্লইটেশনৰ কাৰণে আমাৰ ওয়াটাৰ স্ট্ৰেছ ক্ৰিয়েট হৈ গৈছে yes we are very lucky আমাৰ গোটে নৰ্থ ইষ্ট কনে বহুত abundant we are blessed The Center for Science and Environment stated that global warming and climate change has the potential to put water security in India at risk. So, Center for Science and Environment, etu eta
non-profit organization আমাৰ ইণ্ডিয়াৰ so according to them আমাৰ otherwise আমাৰ ইণ্ডিয়াখন ইমানো বেছি বেয়া অৱস্থা হ'ব নালাগিছিল but then water availability আছে enough actually secure আছিল but then due to global warming and climate change এই দুটা বস্তুৰ কাৰণে আমাৰ বহুত হাই সিকিউৰিটি মানে আমাৰ water security to at risk আহাৰ potential আছে due to global warming and climate change water resources will come under increasing pressure in the Indian subcontinent due to the changing climate India is projected to face severe water stress by 2050 so around 2050s আমাৰ বহুত বেয়া দিন আহিবলৈ গৈছে যেন লাগিছে প্ৰায় ডেটা বিলাকত আছে ঠিক আছে দেখাই আছে hopefully অলপ কিবা কিবি কন্ট্ৰোল হয় মিটিগেশন স্ট্ৰেটেজি বিলাকে অলপ কাম দিয়ক আমাৰ গ্ৰাউণ্ড ৱাটাৰৰ ওপৰত বহুত বেছি ডিপেন্ডেন্ট হয় আৰু ৰেইনফলৰ ওপৰত ডিপেন্ডেন্ট মেইনলি so water resources বিলাক যি আছে ৰিভাৰ্ছ বিলাক হওক বা চেনেল বিলাক ক্ৰিয়েট কৰিছে তাৰ ওপৰত আৰু প্ৰেছাৰ বাঢ়ি বাঢ়ি গৈ থাকিব around this years আৰু আমাৰ stress water stressও তেনেকে বাঢ়ি গৈ থাকিব বুলি ভাবিছে higher Himalayan glacier melting will lead to frequent hydrological disasters enhanced sedimentation and pollution of lakes so Himalaya যিবিলাক আমাৰ glacier বিলাক আছে এইবিলাকৰ melting হৈ আছে glacier melting it will lead to frequent hydrological disasters যিমান বেছি মেল্ট হ'ব সিমানে বেছি ৰিভাৰ্ছ বিলাক ফ্লাডেড হৈ যাব আৰু লোৱাৰ লাইং এৰিয়াজ বিলাকত আৰু বেছি প্ৰবলেম ক্ৰিয়েট হ'ব enhanced sedimentation so আপোনালোকে যদি জিওগ্ৰাফি পঢ়িছে তেতিয়া হয়তো অলপ ৰিলেট কৰিব পাৰিছে কিয় sedimentation বেছি হ'ব because আমাৰ হিমালয়ান মাউন্টেন্স বিলাকত ফুটহিলছ বিলাকত sediments বহুত আছে so যিমান বেছি মেল্টিং হ'ব ৰিভাৰ্ছ ওভাৰফ্লো হ'ব হিমানে লগতে সেডিমেন্টটো বেছিকে লৈ আহিব আমাৰ প্লেন এৰিয়াজ বিলাকত আৰু কি হ'ব ৰিভাৰ বেড বিলাক ফিল আপ হৈ যাব সেডিমেন্ট দি এই সেডিমেন্ট দি যেতিয়া ফিল আপ হ'ব তেতিয়া এই বেংক বিলাকে ৰিভাৰ বেংকছ বিলাকে কাম নিদিয়া হ'ব ওভাৰফ্লো হ'ব ফ্লাড ক্ৰিয়েট হ'ব এনেকুৱা ধৰণৰ প্ৰবলেম ক্ৰিয়েট হ'ব পলিউশন অফ দ্য লেকস আৰু এই সেডিমেন্টেশন এনেকুৱা ধৰণৰ বস্তুবিলাকৰ কাৰণে কি হ'ব লেকস বিলাকৰ এজিং হ'ব পলিউশন হ'ব এনেকুৱা ধৰণৰ সিচুৱেশন ক্ৰিয়েট হ'ব change of temperature will lead to significant increase in rainfall pattern so temperature to jiman change hobo logote rainfall pattern no teneke change hobo evaporation besi hobo ba kom hobo ba clouds bilak besi dry hoi jabo and wind blow away kori dibo enuka pattern bilak change hoar chances ase A serious environmental problem has been seen in the forming of changes in the course of river causing devastating floods. So আমি অলপ আগত হেতুই ডিসকাস কৰিছিলো যে যিমান বেছি গ্লেচিয়াৰ বিলাক মেল্ট হ'ব সিমানে বেছি ফোৰ্সটো বেছি হ'ব ৰিভাৰৰ ওপৰত ডাউনহিললে তেতিয়া তাহতৰ কোৰ্স চেঞ্জ হোৱাৰ চান্সেস আৰু বেছি বাঢ়ি যায় because they'll need more space তেনেকে কোৰ্স চেঞ্জ হ'ব আৰু কোৰ্স যেতিয়া চেঞ্জ হ'ব তেতিয়া ফ্লাড হ'বই আৰু এবিলাকে কি হ'ব ডিভাস্টেটিং ফ্লাড এটা ক্ৰিয়েট হ'ব আৰু লগত গম পাইছে ওচৰ হেবিটেশন বিলাকটো হাৰ্ম কৰিব including men animal domestic animals their livelihoods crops সবতে এফেক্ট কৰিব The falling groundwater levels in various parts of the country have threatened the sustainability of the groundwater resources. Amar groundwater eta resource hoy amar water resource hoy. Ami tar upor ami jibilak fresh water amar daily user water karne ami mostly dependent on groundwater. Ami by tubewell hawk, motor hawk, pump hawk. আমি হেধৰণে আমি গ্ৰাউণ্ড ৱাটাৰৰ ওপৰত ডিপেন্ডেন্ট এতিয়া
due to various reasons climate change or লগত related ground water যিবিলাক level এটো কমি আহিব আৰু এটো কমি আহিলে কি হ'ব এই resources বিলাকো sustainable হৈ নাথাকিব কমি কমি এটা সময়ত নাইকিয়া হৈ যাব পাৰে so sustainability ওপৰত এটা question আহি গ'ল level টো already কমি গ'ল so তাৰ কাৰণে আমাৰ যেটো harm হৈছে আমি present generation টো হেতু feel কৰিমেই পিছৰ generation বিলাকৰ কাৰণেও আৰু বেছি harmful হৈ যাব The reasons for water stress in India overexploitation unsustainable use of groundwater এতিয়া কিছুমান এৰিয়াত for irrigationৰ কাৰণে কি হৈছে চৰকাৰে ইলেক্ট্ৰিচিটি কাৰণে সুবিধা কৰি দিছে সাবসিডি দিছে সো ইৰিগেশন লগাই গোটেই ৰাতি থৈ দিছে পাহৰি গৈছে হুই গৈছে নেক্সট ডে আহিছে গোটেই পানীয়ে পানী আকৌ ড্ৰেইন কাটি দিছে পানী যাবলৈ দি দিছে কি হৈছে এক্সপ্লইট হৈ গৈছে আনসাস্টেইনেবল ইউজ হৈ গৈছে গ্ৰাউণ্ড ৱাটাৰ সো তেনেকুৱা ধৰণৰ কিছুমান ইউজৰ কাৰণে আমাৰ ইণ্ডিয়াত ৱাটাৰ ষ্ট্ৰেছ বিলাক হোৱা দেখা গৈছে আৰু কিছুমান এগ্ৰিকালচাৰাল ফিল্ড বিলাকত যেটো ক্ৰপ ৰেইন ফেড হ'ব লাগে বেছি সামাৰ সিজনত কৰিব লাগে খাৰিফ ক্ৰপ বিলাকো ৰাবি সিজনত কৰিছে বাই ইৰিগেশন কৰি মিলি কি হৈছে ওভাৰ এক্সপ্লইটেশন হৈছে policy issues more importance for water intensive crops like paddy and sugarcane due to procurement policy and subsidized electricity leading to more profit এতিয়া কিছুমান আমাৰ চৰকাৰৰ কিছুমান পলিচিও আছে যে তেওঁলোকে কিছুমান ক্ৰপ লাইক পেডি সুগাৰকেন এইবিলাক কি হৈছে এফসিআই কিনি লৈছে ফাৰ্মাৰ বিলাকৰ পৰা এটা প্ৰাইসত যেটো তেওঁলোকে প্ৰবাবলি মাৰ্কেটত নাপাবও পাৰিলেহেঁতেন সো হেতু চৰকাৰে এটা গ্যাৰান্টি এটা দি দিছে যে এটো ক্ৰপ আমি লৈ লম ইমানটো প্ৰাইসত তেতিয়া ফাৰ্মাৰ বিলাকৰ লছ নহয় ফাৰ্মাৰৰ কাৰণে ভাল হয় বাট দেন এই ক্ৰপ বিলাক যেতিয়া কি হয় পেডি সুগাৰকেন ধৰণৰ ক্ৰপ হয় এইবিলাক ক্ৰপৰ কি হয় দে নিড মোৰ ওয়াটাৰ আৰু তেতিয়াই আৰু যেতিয়া ফাৰ্মাৰে জানিব যে এটো প্লান্ট কৰিলে আমাৰ লছ নহয় আমি পইচা পামেই ইদাৰ ৱে তেতিয়া তেওঁলোকে এই ক্ৰপ বিলাকে গ্ৰো কৰিব যিমান ওয়াটাৰ দৰকাৰ হয় ইউজ কৰিব ইলেক্ট্ৰিচিটি ওপৰত সাবসিডি দি দিব তেতিয়া কি হয় তাহাঁতৰ প্ৰফিট হয় বাট দেন ওয়াটাৰ বেছি ওভাৰ ইউজ হৈ যায় তেনেকে ওভাৰ এক্সপ্লইটেশন হয় আনসাস্টেইনেবল ইউজ হৈ গৈ থাকে ওয়াটাৰ এই ধৰণে ওয়াটাৰ লেভেল বিলাক গ্ৰাউণ্ড ওয়াটাৰ লেভেল বিলাক কমি আহে more importance to the poor maintenance of কি হয় huge gap between irrigation potential created and that actually utilized so irrigation কাৰণে যিমান দৰকাৰ যিমান actually utilize হয় তাতকে বেছি irrigation কাৰণে সুবিধাবিলাক কৰি লোৱা হৈছে but then হিমান actually use নহয় হিমান utilize কৰিবলৈ কোনো দৰকাৰে নহয় so এইবিলাকৰ এটা সেই যিমানটো হ'ব লাগে হেতু এটা মেইনটেইন হৈ থাকিব লাগে ন যে আমাক ইমান লাগে আমি ইমানে ইউজ কৰিম তাত এটা ডাঙৰ গ্যাপ এটা আহি গৈছে সো তাতে কি হৈছে আকৌ ওয়াটাৰ ওভাৰ ইউজ হৈ গৈছে এন্ড এক্সপ্লইট হৈ গৈছে এফিশিয়েন্টলি ইউজ হোৱা নাই ওয়াটাৰ বিলাক unreliable water data due to outdated techniques and methodologies so আমাৰ এইবিলাক কিমান ওয়াটাৰ গ্ৰাউণ্ড লেভেল ওয়াটাৰ লেভেল কিমান আছে এই ধৰণৰ বস্তুবিলাক ক্যালকুলেট কৰিব কাৰণে বা এই ডেটাবিলাক উলিয়াবৰ কাৰণে কিছুমান টেকনিক্স থাকে সেই টেকনিক্স বিলাক কি হৈছে আউটডেটেড হৈ গৈছে আৰু সেই ডাটা যিবিলাক দিছে এই টেকনিক্স বিলাকৰ থ্ৰু দি এইবিলাক আনৰিলায়েবল হৈ গৈছে ৰিডান্ডেন্ট হৈ গৈছে এই প্ৰসেস বিলাক ইমান একিউৰেট নাই হোৱা যিবিলাক ডাটা দিছে সো কি হৈছে আমি ধৰিব পৰা নাই যে ওয়াটাৰ কিমান আছে কিমানটো লেভেলত আছে মেবি বেছি দেখাই আছে বাট দেন ইন ৰিয়েলিটি বহুত কমি গৈ আছে তেতিয়া
যদি আমি বেছি আছে বুলি ভাবো আমি ইমান কেয়াৰ নলম সেই তেনেকুৱা ধৰণৰ কিছুমান প্ৰবলেমো ক্ৰিয়েট হৈ আছে rapid urbanization heightening water demand concretization also reduces the groundwater replenishment so আমাৰ urbanization হৈছে আমাৰ মানুহৰ পপুলেশ্যন বাঢ়িছে cities বিলাক ডাঙৰ হৈ গৈ আছে এই ধৰণে আমাৰ ল্যান্ড এৰিয়া বিলাক কমি আহি আছে তেতিয়া কি হৈছে ৰেইন ওয়াটাৰ যিবিলাক এতিয়া আমাৰ ল্যান্ডত যেতিয়া পিওর মাটি সয়েলত পৰে তেতিয়া গ্ৰাউণ্ড ওয়াটাৰ বিলাক ৰিচাৰ্জ হয়নে যেতিয়া ৰেইন তাত জমা হয় যেতিয়া তেতিয়া কি হয় গ্ৰাউণ্ড ওয়াটাৰ বিলাক ৰিফিল হৈ থাকে বাট দেন আমাৰ কি হৈছে আৰবানাইজ কৰা হৈছে ৰোড ৰাস্তাবিলাক বাঢ়িছে সো আৰু কংক্ৰিটাইজ কৰা হৈছে আমাৰ আমি সাপোজ আমাৰ ইয়াৰ্ডখন আমাৰ ফ্ৰন্ট ইয়াৰ্ডটো আমি কি কৰিছো আমি কংক্ৰিটাইজ কৰি দিছো আমি থাকি ভাল লাগে তেতিয়া ক্লিন ফিল কৰো ৰেপিডলি আমি মুভিং কৰিব নালাগে সো এনেকুৱা ধৰণৰ বস্তুবিলাকৰ কাৰণে কি হৈছে গ্ৰাউণ্ড ওয়াটাৰ ৰিপ্লেনিশমেন্টটো ভালকে হোৱা নাই ওয়াটাৰ হে কংক্ৰিটৰ ওপৰৰ পৰা ইভাপৰেট হৈ গৈছে তেতিয়া কি হৈছে আলটিমেটলি গ্ৰাউণ্ড ওয়াটাৰ লেভেল বিলাক কমি আহি আছে steps taken by the Indian government first হৈছে MG Enrega Mahatma Gandhi Enrega spelling অলপ ভুল হৈছে so আমি Enrega বুলি ক'লে জানো যে এমপ্লয়মেন্ট দিয়াৰ এটো এটা প্ৰগ্ৰাম এমপ্লয়মেন্ট দিব and তাত কি হৈছে from grassroots level তেওঁলোকে এমপ্লয়মেন্ট দিব ট্ৰাই কৰিছে and including এইবিলাক পঞ্চায়তী ৰাজ এইবিলাকক ইনক্লুড কৰি যিবিলাক আমাৰ পঞ্চায়ত গ্ৰাম সভা এইবোৰ সবকে এড কৰি পিনি তেওঁলোকে কিছুমান কাম কৰিব ট্ৰাই কৰিছে সেই একেটা প্ৰগ্ৰামৰ আন্ডাৰত তাত কি কৰিছে কিছুমান যিবিলাক ভিলেজেস আছে সেই তাত কিছুমান কনষ্ট্ৰাকচন ৰিজাৰ্ভাৰ এনেকুৱা ধৰণৰ কিছুমান কনষ্ট্ৰাকচন যাতে ড্ৰাউট প্ৰুফ কৰিব পৰা যায় এৰিয়াটো ওয়াটাৰ কনজাৰভেশনৰ কাৰণে ৰিজাৰ্ভাৰ বনোৱা এই ধৰণৰ কিছুমান সিস্টেম আছে এইবিলাক আছে আন্ডাৰ এনৰেগা স্কিমত তেওঁলোকে কি কৰিছে এই ভিলেজৰ মানুহবিলাকক তেওঁলোকে ওয়াৰ্কাৰ্স বিলাকক এমপ্লয় কৰিছে এই ধৰণৰ ওয়াৰ্কৰ কাৰণে যিবিলাক পঞ্চায়ত আছে অফিচৰ পৰা তেওঁলোকে সেই স্কিম বিলাক আনিছে আৰু মানুহবিলাকক এমপ্লয় কৰিছে enabled government to introduce water conservation as a project under it so tar underte water conservation to eta part buli loi loise aru ji necessary reservoirs ebla create koribo karone use korise government aims to improve groundwater harvesting and build water conservation and storage mechanisms aru কি ধৰণে এবিলাক ইউজ কৰিব পাৰি গ্ৰাউণ্ড ওয়াটাৰো কেন ধৰণে হাৰভেস্ট কৰিব পাৰি সো তেনেকুৱা কিছুমান মেকানিজম ক্ৰিয়েট কৰি মানুহ এমপ্লয় কৰিছে তেওঁলোকে দেন আছে এটা জল ক্ৰান্তি অভিযান it is a block level water conservation scheme under it jal gram scheme aims at developing 2 model villages in water starved areas to lead the other villages towards water conservation and preservation এই প্ৰগ্ৰামটো আন্ডাৰত কি কৰিছে ইয়াতো এই গ্ৰাম সভা এবিলাক ইনক্লুড কৰি দিছে এই অভিযানটোৰ আন্ডাৰত এটা আছে জল গ্ৰাম স্কিম ইয়াত কি কৰিছে কিছুমান এৰিয়াত যিবিলাক ওয়াটাৰ কম থকা এৰিয়া স্কাৰচিটি থকা এৰিয়া তেনেকুৱা জেগাত দুখন মডেল ভিলেজ বনাই দিছে তাত এই ধৰণৰ কনজাৰভেশন প্ৰিজাৰ্ভেশন টেকনিক্স মেকানিজমস এইবিলাক ক্ৰিয়েট কৰিছে আৰু সো দ্যাট ওচৰ পাজৰ যিবিলাক ভিলেজ আছে তেওঁলোকৰো মানুহবিলাকে যাতে আহি এইবিলাক বস্তু দেখে যে এনেকুৱা নকা কৰিলে ভাল হৈছে এইবিলাকে ইমান ধৰণৰ প্ৰফিটস দিছে এইবিলাক ক্ৰিয়েট কৰাৰ কাৰণে ৰিজাৰ্ভাৰ্স বিলাক বা যিকোনো কনজাৰভেশন সিস্টেম বিলাক
যি হেল্প কৰিছে সেইবিলাক দেখি যাতে তেওঁলোকেও অলপ শিকে সো সেই ধৰণে এনেকুৱা স্কিম বিলাক হাতত লৈছে য'ত 2 মডেল villages are created next আছে national water mission it works for the conservation of water and it minimizes wastage water jiman waste হৈ থাকে efficiently use নহয় সো হেবলা কমাব কাৰণে national water mission start কৰিছে ensure equitable distribution through integrated water resources development and management so কিছুমান এৰিয়াত কি হৈছে water scarcity হৈছে কৰবাত due to suppose sea coastal area আছে coastal area blackot আছে but then water to tatu pura salinity থকা হ'ব ন use কৰিব কাৰণে দিগদাৰ হ'ব পাৰে বা এনেকুৱা এটা এৰিয়াত আছে য'ত river খন দূৰত আছে so use কৰিব পৰা নাই so under this mission তেওঁলোকে try কৰিছে যে এই saline water to pure কৰি use কৰিব পৰা ফৰ্মত supply দিব পাৰি নেকি মানুহৰ কাৰণত আৰু এই villagesত থকা মানুহখিনিয়ে যাতে water procure কৰিব পাৰিব কাৰণে তেওঁলোকৰ কিবা system create কৰি দিয়ে নেকি এই ধৰণৰ equitable distribution এটা create কৰিব কাৰণে try কৰিছে so that country খনৰ সকলো মানুহে যাতে water অলপ হলেও পাওক সবৰ কাৰণে equally সবৰ মাজত এটা sharing কৰিব কাৰণে try কৰিছে increase water use efficiency by 20% আমাৰ water যিমান থাকে সিমানটো efficiently use নহয় so হে বস্তুটো increase কৰিব বিচাৰিছে through this mission by 20% National Rural Drinking Water Program এইবিলাক program আগত আছিল এতিয়া আকৌ under beleg umbrella কিছুমান program include কৰি দিছে seeks to provide every rural person with adequate safe water for drinking cooking and other basic domestic needs গাঁৱত থকা সকলো মানুহে যাতে যিমান দৰকাৰ হিমান safe water for drinking cooking and other needs যাতে পায় so তাৰ কাৰণে যিমান পাৰি সহায় কৰিছে through this program Niti Aayog Composite Water Management Index to achieve effective utilization of water সেই ধৰণে এই গুটে program বিলাকৰ এটা কি common goal থাকে হেতু হৈছে efficiency এতিয়া যিমান পাৰি use হক water যাতে waste না যাওক utilization বেছি ভালকে হক অকল এটা কিবাটা কৰি যাতে বাকি গুটে water waste হৈ গৈছে ইমানটো crops আছে that suppose requirement অকল 1 liter তাত যাতে 5 লিটাৰ পানী এনে এক্সট্ৰা দি পানীটো যাতে waste না যাওক এনেকুৱা ধৰণৰ কিছুমান টাৰ্গেট achieve কৰিব কাৰণে এই গুটে program বিলাকে try কৰি আছে to achieve effective utilization of water the index revolves around issues ranging from water scarcity and related issues like deaths due to lack of access to safe water কি কৰিছে এটা ইনডেক্স বুলি কলে এটা ranking হিচাপে এটা দিয়া হয় হয়নে ইয়াত states বিলাকক different criteria যেনে water related যিবিলাক criteria আছে বা health issues কিছুমান যেতিয়া আহি গৈছে deaths হৈছে এনেকুৱা ধৰণৰ কিছুমান criteria লৈ কিনি তেওঁলোকে states বিলাকক ranking কৰি দিছে কোনে কিমান ভালকে efficiently use কৰিব পাৰিছে কোনে নাই পৰা এই ধৰণৰ কেইবাটাও criteria লয় আৰু rank কৰি দিয়ে তেতিয়া গম পাই যে কোনখন state state বিলাকেও গম পায় নিজৰ পজিশনটো মই এটো আৰু কি ভাল কৰিব লাগে বা একেখন ষ্টেটে ভাল কৰি আছে কিয় কৰি আছে এই বস্তুখিনি শিকিব পৰা যায় এই ধৰণে কিকাৰণে এই ইনডেক্স বিলাক বনোৱা হৈছে নীতি আয়োগে এইবিলাক
উলিয়াই এজ এ ৰিপৰ্ট নিচিনাকে Jal Shakti Ministry and Jal Jeevan Mission to provide piped water to all rural households by 2024 under the Jal Jeevan Mission. Amar Jal Shakti Ministry ase hoine ketia form hoisile amar Jal Shakti buli ministry to any idea? Anyone? Yes, 2019 or form hoise. Ministry of Water Resources, Ministry of Water Sanitation, এইবিলাক মিনিষ্ট্ৰী লগ লাগি জল শক্তি মিনিষ্ট্ৰী ক্ৰিয়েট কৰিছে আৰু তাৰ আণ্ডাৰত এইটো জল জীৱন মিছনটো আছে It aims to provide piped water to all rural households by 2024 under the Jal Jeevan Mission. সবৰ ঘৰতে যাতে by 2024 tap water পোৱা যায় তাৰ হেতু মিছন এটো জল জীবন মিছনটো So these are some schemes and programs related to water conservation and use. Clear hoise bostu bilak? Almost same bostu bilake dhorlok olop examot creativity lagai likhi dibo para bostu. Kisman facts and data thake hekhini parila monot rakhibo 2050 enuka hobo pare 2040 enuka hobo pare বা কিছুমান এই স্কিম বিলাকৰ নাম আৰু মেইন অবজেক্টিভটো এইবিলাক মনত ৰাখি থলে মেইনছত আনসাৰ ধুনিয়াকে এড কৰি দিলে হৈ যায় আৰু বহুত বেছি ডিটেইলছত লিখিবলৈ ইমান এনেও টাইম নাথাকে সো বস্তুবিলাক এটা জেনেৰিক নলেজ এটা ৰাখি থোৱাটো ভাল ইমান ইন ডেপথ কিছুমানে এটো মিছনত ইমান lakhs rupees ইমান crore household এনেকা নাম্বাৰ ডাইৰেক্টলি আমাক মনত ৰাখিলে হয় বাট দেন দা মেইন এইমছ এণ্ড অবজেক্টিভছ বা তাৰ কিয় হোৱা নাই কেতিয়াবা এনেকুৱা হয় প্ৰগ্ৰাম বিলাক হাতত লয় বাট ইমপ্লিমেন্ট নহয়গে সো কিয় হোৱা নাই কেনেকে হেতু 100% ইমপ্লিমেন্ট কৰিব পাৰি এনেকুৱা ধৰণৰ বস্তুবিলাক চাই থব পাৰে The rise in sea levels আমাৰ next topic এতিয়া climate change কাৰণে বা global warming কাৰণে যেটো আমাৰ ultimately sea level rise হয় first আমাৰ হেতুৱে মনলে আহে so তাৰ অলপ ডিটেইলছ চাই লও Sea level rise is due to both thermal expansion and melting of ice sheets. Thermal expansion to কি হৈছে কিছুমান সাবস্টেন্স এনেকুৱা থাকে যে যেতিয়া হিট পায় যেতিয়া গৰম পায় তেতিয়া তাহাঁতে এক্সপান্ড কৰে সো ওয়াটাৰটো এটা তেনেকুৱা অবজেক্ট যেতিয়া বেছি গ্লোবাল ওয়াৰ্মিং হৈছে যেতিয়া গৰম হৈছে তেতিয়া অলপ এক্সপান্ড হৈছে লগতে আইস বিলাক মেল্ট হৈছে সো দুইটা বস্তু লগ লাগি কি হৈছে আমাৰ সি লেভেল বিলাক ৰাইজ হৈছে IPCC predicts that sea level could rise rapidly with accelerated ice sheet disintegration. Intergovernmental Panel on Climate Change, UN or a body, they predict কৰিছে যে sea level could rise rapidly. আমি গম পাইছোৱে could rise rapidly with accelerated ice sheet disintegration. So, যিমান ice sheet বিলাক ভাঙি গৈ আছে, গলি গৈ আছে, glacier বিলাক হিমানে আমাৰ sea level to rapidly rise কৰিব পাৰে বুলি আমি বুজিছো IPCC কৈছে এক্সট্ৰাকে Impact in general and in coastal states in India. আমাৰ ইণ্ডিয়াত sea level riseৰ পৰা কি ইফেক্ট হ'ব কিছুমান ইম্পেক্ট যেনে এগ্ৰিকালচাৰ ইকোনমি এবিলাক সবতে এড কৰি দিব পৰা পইণ্ট পলিউশন কলো হেকিটা এড কৰিব পাৰিব global warming climate change anywhere এড কৰি দিব পৰা বস্তু so sea level rise হোৱাটো কি frequent flood in coastal regions so region বিলাকত flood situation এটা ক্ৰিয়েট হোৱাৰ বেছি frequently হ'ব বুলি predict কৰিছে যেতিয়া sea level বেছি rise হ'ব
Adverse effect on the tourism sector of coastal states. Coastal states আৰু tourism বুলি ক'লে আমাৰ মনলৈ আহে গোৱা ফাৰ্ষ্ট হয়নে আপোনালোকৰ আহেনে Goa and its beaches. So first adverse effect এটা গোৱাত মানে গোৱা ধৰণৰ জেগাত আৰু পৰিব আৰু coastal states আছে so সেইবিলাকত first impact পৰিব কেৰালা কৰ্ণাটকা এফালে on the tourism sector of coastal states এতিয়া গোৱা বুলি specifically কিয় মনলৈ আহে because গোৱাৰ main আপোনাৰ sourceটোৱে হৈছে tourism হয়নে বাকি states বিলাকৰ extra বাকি বিলাকো বহুত আছে but then mainly tourism of coastal states by reducing beaches and tourist infrastructures এতিয়া বেছিকে যদি ৰাইজ হৈ যাবলৈ হয় এটা কি হয় কিছুমান ৰিজৰ্টস ধৰণৰ বস্তু থাকে কিছুমান লেজাৰ কাৰণে কিছুমান ক্ৰিয়েট কৰা হয় হয়নে কিছুমান এনেকুৱা বিচ বিলাকত এনেকুৱা ধুনীয়া ৰক্স দি মেলি এটা ভিউ পইণ্ট নিচিনা জেগা ক্ৰিয়েট কৰা হয় এটা লেজাৰ টাইমৰ কাৰণে সো হে তেনেকুৱা ধৰণৰ টুৰিষ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ বিলাকো কি হয় এডভাৰ্সলি ইফেক্ট হ'ব যদি সি লেভেলটো বেছি ৰাইজ হৈ যায় আগতে বিচ বিলাক কমি আহিলে এটোটো কম পাইছে ডাইৰেক্টলি ইফেক্ট কৰিব তো হেনেকুৱা ধৰণৰ প্ৰবলেম হ'ব পাৰে আমাৰ ইণ্ডিয়াত যেতিয়া সি লেভেল ৰাইজ হ'ব দেন ল্যান্ড লস needless to say মাটি আমাৰ কমি আহিব যিমানে ৰাইজ হ'ব water level আৰু মানে এফেক্ট কৰিব large number of people will be displaced specifically in coastal areas it will be put in greater pressure on the civic amenities and the rapid urbanization এতিয়া coastal areas ত কিমান মানুহ থাকে হয়নে fishermen বা তেনেকুৱা ধৰণৰ allied services বিলাকত থকা মানুহবিলাক বেছিকে coastal areas ত থাকে so যিমান sea level rise হ'ব মানুহবিলাক displace হ'ব displace হৈ ক'ত যাব inland areas ত যাব এই areas বিলাকত আগৰ পৰা almost urbanization হৈ আছে এতিয়া আৰু যদি এড হৈ গৈ থাকে হিমানে কি হ'ব আমাৰ বেছি civic amenities কিছুমান যি থাকে তাৰ ওপৰত বেছিকে প্ৰেছাৰ পৰিব due to rapid urbanization excuse me sorry Seawater percolation due to inundation can diminish freshwater supplies, making water scarcer. এতিয়া freshwater বিলাক area বিলাকত suppose a barrier বিলাক আছে বা bank বিলাক আছে এইবিলাক পাৰ কৰি যেতিয়া seawater আহিব তেতিয়া আকৌ salinize কৰি দিব আৰু আমাৰ এইবিলাক এৰিয়াত কি হৈছে general আমাৰ ground levelত আমাৰ fresh water থাকে বা lakes and ponds বা যিকোনো resource বিলাক থাকে so যিমান sea level rise হ'ব কিমানে এই fresh water বিলাক আমাৰ কমি আহিব আৰু তাত কি হ'ব salinity বাঢ়ি যাব আৰু আমি saline water আমি বেছিকে ইউজ কৰিব নোৱাৰো The states along the coast like Orissa will experience worse cyclones which may threaten many species living along the coastline. So temperature যেনেকে বাঢ়ি যাব সিমানে সাগৰত কি হ'ব ocean বিলাকত cyclone বাঢ়িব আৰু cyclone বিলাক বাঢ়ি এই আমাৰ বেছিভাগ Orissa West Bengal এইবিলাক এৰিয়াত বেছিকে হিট কৰে হয়নে কিমান বেছি devastating হয় আমি last years কেইটাত দেখি আহিছো ফনি আমফান এইবিলাক এটাটো লকডাউনৰ মাজতো আছিল so এনেকুৱা এৰিয়া বিলাকত বেছিকে প্ৰবলেম কৰিব and it may threaten many species living along the coastline so কিছুমান species যিবিলাক suppose mangrove species কিছুমান আছে হে mangrove species বিলাকতো threaten কৰিব যেতিয়া বেছিকে এনেকুৱা cyclone storm বিলাক আহিব তেতিয়া they may die
rising sea level threaten coral reefs that India has. আমি পঢ়ি আহিছো হয়নে coral reef বিলাক কেনেকে threaten হৈ আহি আছে টেম্পাৰেচাৰ বাঢ়ি আছে প্লাস লগতে যেতিয়া বেছি ইন ডেপথ হৈ গৈছে তেতিয়া তাহাঁতৰ কাৰণে ফটোসিনথেসাইজ কৰিব পৰাকে কি হৈছে যদি সানলাইট পেনিট্ৰেট কৰিব নোৱাৰে ডিউ টু ৰাইজিং অফ দ্য সি লেভেল তেতিয়া কোৰাল ৰিফ বিলাকো এক্সটিংক্ট হৈ যাব পাৰে A recent study projecting different greenhouse gases scenarios state that climate change will increase sea level in Lakshadweep Islands and it will affect airports and the residential areas. So, study কৰিছিলে আৰু greenhouse gas বঢ়া scenarios বিলাকৰ ওপৰত study কৰিছিলে and পাইছে যে climate change will increase the sea level Lakshadweepৰ কিছুমান আইল্যান্ডতো sea level to বাঢ়ি বেয়াকে affect কৰিব and it will affect airports and the residential areas airports থকা আৰু মানুহ থকা এৰিয়া বিলাকতো rising sea level disturb কৰিব যেনেকৈ আমাৰ ইণ্ডোনেছিয়া ফালে capital change কৰিব লগা state পাই গৈছে তেনেকুৱা ধৰণে কিছুমান change আহিব vulnerability of India India বেছি vulnerable কিয় because আমাৰ coastline বহুত দুইটা এটা হৈছে আমাৰ mainland আমাৰ ইণ্ডিয়াৰ coastline আৰু আছে আমাৰ এই islands বিলাকৰ coastline দুইখিনি মিলাই আমাৰ around 7500 something হয় so ইমান ডাঙৰ coastline on গোটেই ফেলৰ পৰা যদি sea level rise হয় আমাৰ ইকনমিত বহুত harm হ'ব আৰু ইমানখিনি harm কি হ'ব পাৰে আমি পঢ়ি আইছো so India বেছি vulnerable the coastline accounts for 90% of the country's trade so আমাৰ বেছিভাগ import export বিলাক কেনেকে হয় আমাৰ through ships হয় হয়নে port বিলাকৰ পৰা হয় so এইবিলাক ক'ত থাকে আমাৰ coast বিলাকত এই গোটেইখিনি এৰিয়াত আমাৰ 90% আমাৰ import export এইবিলাকৰ পৰাই হয় coast বিলাকৰ পৰাই হয় so এই গোটেইবিলাকত যদি sea level rise কৰিবলৈ হয় গোটেইখিনি ওপৰতে impact কৰিব and ইমান countries ইমান islandsত এইবিলাক affect কৰিব এইবিলাক বেছি memorize কৰিবৰ কাৰণে দৰকাৰ নাই ইমান exact data but then around যদি কিবা এটা দিব পাৰে then অলপ beneficial হয় গোটেইটো দিব পাৰিলে বেছিয়ে ভাল but then ইমানখিনি মুখস্থ কৰাটো because possible নহয় সেইটো কাৰণে কৈছো so around something এনেকুৱা দিব যদি answer add কৰিব পাৰে ভাল হ'ব then হেদিনা আমি ডিসকাস কৰা এটা টপিক আছিল zombie ice আমি অলপ মনত পৰিছে না হেদিনাখন আমি কি ডিসকাস কৰিছিলো about zombie ice এটো ৰিসেন্টলি নিউজত আছিল এটো কাৰণে এড কৰি দিয়া হৈছে সাইন্টিস্টে প্ৰেডিক্ট কৰিছে যে আমাৰ গ্ৰীনল্যান্ড এৰিয়াটোৰ যেটো আইস আছে আইস শীট বিলাক আছে they will raise the global sea level by 10 inches বা around 27 centimeters এনেকুৱা something হ'ব so ইমান এটা globally আৰু এটো আমি এভয়েড কৰিব নোৱাৰো because এয়া যেটো মেল্ট হ'ব আমি অলৰেডি যিমান গ্লোবাল ওয়ার্মিং হৈ গৈছে তাৰ ৰিজাল্টত এটো হ'বলে বাকি নাই এটো হ'বই গ্লোবাল ওয়ার্মিং বাঢ়ি গৈছে সো তেওঁলোকে কৈছে যে গ্ৰীনল্যান্ডত যিমান আইস আছে এইখিনি যেতিয়া মেল্ট হ'ব ই আমাৰ গ্লোবালি সি লেভেল আমাৰ 10 inches বা 27 centimeter মান ৰাইজ হৈ যাব we are getting there zombie ice মানে কি আমি পঢ়ি আছো নিউজত কি আছিল বস্তুটো এটো আমি ফাৰ্স্টে ডিসকাস কৰি লৈছো because এটো necessary হয় this is because of zombie ice which is certain to melt away from the ice cap and blend into the ocean ইয়াত যিবিলাক আইস আছে গ্ৰীনল্যান্ডত এইবিলাক মেল্ট হ'বই and কিয় হ'ব because already আমাৰ আৰ্থখন ইমান গৰম হৈ গৈছে
So it is certain to melt and a ice cap bilak goli ki hobo amar ocean bilakor logot melt hoi jabo and aru ako a ice bilak ঘুৰাই form নহয়. That is a zombie ice, also referred to as dead or doomed ice. It is one that is not accumulating fresh snow even while continuing to be part of the parent ice sheet. So, yeah, normally কি হয় ইয়াত কিছুমান glaciers আছে হয়নে so ইয়াতে কি হৈ আছে এফালৰ পৰা অলপ অলপ মেল্ট হৈ গৈ আছে but then আকৌ যেতিয়া গৰম দিনত এফালৰ পৰা মেল্ট হ'ব আকৌ ঠাণ্ডা দিনত আকৌ জমি যাব so ইয়াতে কি আছিল এতিয়ালৈকে ইনটেক্ট আছিল এই আইচ বিলাক but then আমাৰ গ্লোবাল ওয়াৰ্মিংৰ কাৰণে কি হৈছে এই আইচ বিলাক যে মেল্ট হৈছে ই নেক্সট টাইম আকৌ ফৰ্ম নোহোৱা হৈ গৈছে that is zombie ice হি ঘুৰাই ফৰ্ম আৰু নহয় হি কমিটমেন্ট লৈ ললে যে আৰু মই আইচ নবনো হি অলৰেডি হে পাৰ্ট বিলাক এতিয়াও parent আইচৰ যেটো শীটটো আছিল শীটটো লগত এড হৈ আছে but then ice form নোহোৱা হৈ গল just land sheet বিলাক আছেগে so তেনেকুৱা ধৰণৰ এটা situation হৈছে zombie ice such levels is committed to melting away and increase sea levels such ice কি হয় এটি committed যে ইমান warm হৈ গল যেতিয়া মই গলি যামে আৰু মই increase কৰিমে sea level মই আৰু ঘুৰাই ice নবনো committed This is on account of warming that has already happened because already গৰম কৰিলা তোমালোকে so I'm not going back The research points to an equilibrium state where snowfall from the higher reaches to the reaches of the Greenland ice cap flows down to recharge the edges of the glaciers and thicken them. So, eto eta equilibrium eta state asil agote buli koise research tut je eneke glacier black asil jetia eta jegat melt hoi jay tetia উপৰৰ পৰা অলপ অলপকে আকৌ আইচ বিলাক আহি পিনি এই এৰিয়াটো তাহাঁতি আন কৰি ৰাখে থিকেন কৰি দিয়ে so that গুটেখিনি একেলগতে মেল্ট হৈ নাযাওক ধৰি ৰাখে but then slowly এই গ্লোবাল ওয়াৰ্মিংৰ কাৰণে এটো আকৌ ফৰ্ম নোহোৱা হৈ গৈছে এবিলাক মেল্ট হৈ গুছি গৈছে slowly আইচেন বিলাক নাইকিয়া হৈ গৈ আছে হে ইকুইলিব্ৰিয়ামটো আকৌ ফৰ্ম নোহোৱা হৈছে Scientists have projected that 3.3% of the Greenland's total volume of ice will melt, and this will happen even if the global temperature is stabilized at the current level. So, scientists কৈছে যে Greenlandৰ যিমান ice আছে তাৰ 3.3% melt হ'ব আৰু এতিয়া আমি global warming ৰখায়ো লাভ নাই ইমানটো 3.3% melt হ'বই তাতকৈ বেছি হোৱাৰ পৰা আমি ৰখাব পাৰো যদি গ্লোবাল টেম্পাৰেচাৰটো আমাৰ যিমান আছে ইমানত যদি আমি এতিয়া ষ্টেবল কৰি দিব পাৰো তেতিয়া ইয়াতকৈ বেছি মেল্ট নহয় বাট যদিও আমি ষ্টেবল কৰিলেও 3.3% টো ডেফিনেটলি হি মেল্ট হ'বই সো হেতু কাৰণে এটো নিউজত আছিল এতিয়া আপোনালোকৰ কিবা কোৱেশ্চনত যদি কেতিয়াবা কৰবাত এড কৰিব লগা হয় Yes. আৰু কেতিয়াবা যদি কোৱেশ্চনত এড কৰিব লগা হয় ইফেক্টস অফ ক্লাইমেট চেঞ্জ গ্লোবাল ওয়াৰ্মিং তেতিয়া আপোনালোকে ধুনিয়াকে জম্বি আইচ বুলি এটা এক্সট্ৰা পইণ্ট এড কৰিব পাৰিব apart from glacier melting ice melting snow cap melting জম্বি আইচটো এড কৰি দিব পাৰিব ecosystem and biodiversity এখিনিৰ পৰা কাইলে কৰাম নেকি না আৰু অলপ কৰাই দিও আজি হ'ব ঠিক আছে দেন
যিখিনি অলপ বায়োডাইভাৰ্চিটি ইম্পেক্ট এইবিলাক আছে কৰিম ঠিক আছে আজিৰ টপিকখিনি ক্লিয়াৰ হৈছে সকলোৰে ইন্টাৰেষ্টিং ফেক্ট আছিল জম্বি আইচ প্লাছ আমি আনসাৰত লিখিব পৰাকে ইনাফ কন্টেন্ট গোটাই ললো এগ্ৰিকালচাৰত কেনেকৈ হয় ইণ্ডিয়া কিয় ভালনাৰেবল কি কি ইম্পেক্ট কৰিব ৰাইজিং সি লেভেল এইবিলাক সব আমি পঢ়ি ললো ঠিক আছে বাৰবাৰ ৰিভাইজ কৰি ল'ব স্পেশালি চেপ্টাৰ 19ত থকা বস্তুখিনি যদি কনফিউজ হয় তেতিয়া আকৌ এবাৰ চাই ল'ব ঠিক আছে ৰিভাইজ কৰি ল'ব কিবা প্ৰব্লেম পালে মোক ক'ব ওকে You're welcome. MCQ to add হোৱা নাই probably chapter বিলাক শেষ হলে কৰিম আমি MCQ ঠিক আছে Thank you everyone for attending